নমস্কাৰ প্ৰাগ নিউজৰ ইতিবাচক বিষয় অনুষ্ঠান দৰবাৰলৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছো স্বাগতম আজি আমি আমাৰ এই অনুষ্ঠানত আমন্ত্ৰণ কৰি আনিছো দুগৰাকী এনে ব্যক্তি যি দুগৰাকী ব্যক্তিৰ কাহিনীয়ে আপোনাক কৰিব উদ্বুদ্ধ তেওঁলোক আছিল খেলুৱৈ তেওঁলোক বৰ্তমান সময়ত ফিটনেছ গুৰু তেওঁলোকৰ এচিভমেন্ট তেওঁলোকে বিভিন্ন ক্ষেত্ৰত দেখুওৱা সাফল্যৰ বিষয়ে আজি আমি আলোচনা কৰিম মই পৰিচয় কৰাই দিছো মোৰ সৈতে আছে নিশান্ত বৰদলৈ Nishant Bordoloi, আপোনালোকৰ সৈতে চিনাকি কৰি দিয়া প্ৰয়োজন নাই আমাৰ অসমৰ ক্ৰীড়া জগতৰ এটা ফৰিং ফুটা নাম বৰ্তমান তেওঁ কিংছ 11 পাঞ্জাবৰ তেওঁ ফিল্ডিং কোচ তাৰ লগতে তেওঁ প্ৰাক্তন ৰঞ্জী খেলুৱৈ আৰু ইণ্ডিয়া আইডলৰ তেওঁ প্ৰাক্তন প্ৰশিক্ষক তেওঁৰ সৈতে আমি কথা পাতিম তেওঁৰ ৰিচিভমেন্ট তেওঁৰ সাফল্যৰ বিষয়ে আৰু আমাৰ সৈতে আছে Madhurjya Borah আগতে পূৰ্বতে কেমেৰা সন্মুখত অহা নাই ইমান মানুহ আমাৰ অসমৰ মানুহ নাজানে কিন্তু তেওঁ ইতিমধ্যে আইৰনমেন যেটো কয় আইৰনমেন ইতিমধ্যে তেওঁ ভিয়েটনাম ফিলিপাইনছ Thailand আদি দেশত তেওঁ এটা আইৰনমেনৰ কিতাপ অৰ্জন কৰিছে আৰু আমাৰ আইৰনমেনৰ প্ৰফেচনেল কিতাপ অৰ্জন কৰা একমাত্ৰ ভাৰতীয় ক্ৰীড়াবিদ Madhurjya Borah মই দুইজনকে স্বাগত জনাইছো আৰু আমাৰ সৈতে আছে আমাৰ গুৱাহাটীৰ বিভিন্ন ফিল্ডৰ কেবাজনো খেলুৱৈ বিভিন্ন ফিল্ড তেওঁলোকে ফিটনেছ সন্দৰ্ভত তেওঁলোকে সকলো উঠুক এইবিলাক তেওঁলোকৰ সৈতে কথা পাতি মই পুনে Nishant Bordoloi পৰা আৰম্ভ কৰিছো Nishant Bordoloi পৰা মই জানিব বিচাৰিম নিশান্তৰ কেৰিয়াৰ আমি জানো নিশান্তৰ ক্ৰিকেটাৰ হিচাপে জানো এটা বৰ্তমান ফিটনেছ গুৰু কিন্তু ক্ৰিকেটাৰ হিচাপে জানো যে অসমত ৰঞ্জী খেলিছে প্ৰায় 25খন খেলত অসমক প্ৰতিনিধিত্ব কৰিছে সেই কেৰিয়াৰ কেনেকৈ আৰম্ভ হ'ল এই বিষয়ে অলপ জানিব চেষ্টা কৰিম মোৰ ক্ৰিকেটিং কেৰিয়াৰ একচুৱেলি চাব গ'লে ষ্টাৰ্টেড অফ মই বহুত সৰু আছিলোঁ তেতিয়া একচুৱেলি ঘৰৰ পৰা আৰম্ভ হৈছিল ক্ৰিকেটিং কেৰিয়াৰ মোৰ দাদাই খেলিছিলে ক্ৰিকেট তেখেতে ইমান ওপৰলৈ খেলিব নোৱাৰিলে কিন্তু মোক তেখেতে বহুত এনকাৰেজ কৰিলে কৰাৰ পিছত মই প্ৰথমে নেহৰু ষ্টেডিয়ামত জইন কৰিলোঁ ক্ৰিকেট খেলিবলৈ 1984 17 September 1984 এই ডেটটো মই কেতিয়াও নাপাহৰোঁ আৰু তোমাৰ নৱাব আলী ছাৰ কোচ আছিলে তাৰ আণ্ডাৰত মই ষ্টাৰ্ট কৰিলোঁ তেতিয়াৰ পৰা খেলা আৰম্ভ কৰিলোঁ এণ্ড মই 1989 চিৰিজটোত ফাৰ্ষ্ট মই চিকেন আইডু আণ্ডাৰ 19 টিমটোত পাইছিলোঁ আচ্ছা চ' দেট ৱাজ মাই ফাৰ্ষ্ট ষ্টেট পাইছিলোঁ তাৰপিছৰ পৰা মই খেলা আৰম্ভ কৰিলোঁ মই ৰঞ্জী ট্ৰফি ডেবিউ 93-94ত কৰিলোঁ তাৰ পৰা খেলি সেইখিনি সময়তে মই আণ্ডাৰ 16 ইণ্ডিয়া কেম্প আণ্ডাৰ 19 ইণ্ডিয়া কেম্পো পালোঁ পোৱাৰ পিছত মই ইংলেণ্ডতো খেলিব মই 17 ইয়াৰ্ছমান ইংলেণ্ডত ক্লাব ক্ৰিকেট খেলিলোঁ তাৰ পৰা মই ইণ্ডিয়া কেম্প আণ্ডাৰ 16 আণ্ডাৰ 19ও কৰিলোঁ খেলি পেলাই মই 2008-9ত অসমকো লিড কৰিলোঁ আৰু 2008-9ত মই ডিচাইড কৰিলোঁ যে মই আৰু নেখেলোঁ বুলি নেখেলি পেলাই তাৰপিছত মই লাহে লাহে মোৰ নিজৰ ফিল্ডটোত মানে ডিচাইড কৰিলোঁ যে মই সেইখিনি সময়ত মই একচুৱেলি ক্ৰিকেট কোচিং কোৰ্চ এটাও পাছ কৰিলোঁ ইংলেণ্ডৰ পৰা আৰু লগতে মই ষ্ট্ৰেংথ এণ্ড কণ্ডিশ্যনিঙৰ কোৰ্চ এটাও কৰিলোঁ সেইখিনি পৰা ক্ৰিকেটৰ পৰা ট্ৰান্সফৰ্মেশ্যন হ'ল মোৰ ইনটু দ্য লাইন অফ ফিটনেছ আমি নিশান্তক লৈ আমি গৌৰৱ কৰোঁ এইকাৰণেই গৌৰৱ কৰোঁ যে বৰ্তমান সময়ৰ যিসকল প্ৰখ্যাত ক্ৰিকেটাৰ আছে বিৰাট কোহলিৰ পৰা আৰম্ভ কৰি যুৱৰাজ সিং কাৰ কথা ক'ম ঋষভ পন্ত এইসকল খেলুৱৈ শিখৰ ধাৱান এইসকল খেলুৱৈ তেওঁ ইতিমধ্যে প্ৰশিক্ষক তেওঁলোকক তেওঁ প্ৰশিক্ষণ দিছে সেইবিলাক অভিজ্ঞতা জানিম আমি তেওঁৰ পৰা যে তেওঁলোকৰ লগত সান্নিধ্য এইবাৰ ইণ্ডিয়া যিটো IPLত যিটো কিংছ 11 পাঞ্জাবৰ তেওঁ প্ৰশিক্ষক আছিলে সেইবিলাক তেওঁৰ সান্নিধ্য এইবিলাক বিষয়ে জানিম মই অলপ Madhurjya পৰা আহিছোঁ Madhurjya পূৰ্বতে ট্ৰায়াথলনৰ ৰাষ্ট্ৰীয় চেম্পিয়ন Madhurjya মই সেইবুলি জানিছিলোঁ Madhurjya ট্ৰায়াথলন তাৰপিছত আইৰনমেন কেনেকৈ এই যাত্ৰাটো বিষয়ে অলপ ক'বানি প্ৰথমতে একচুৱেলি মই ছুইমাৰ আছিলোঁ তাৰপিছত 2000ৰ পৰা মই ট্ৰায়াথলন কৰা আৰম্ভ কৰিলোঁ চ' 2002ত মই নেশ্যনেল গেমছ বিশাখাপট্টনম হায়দৰাবাদ যিটো নেশ্যনেল গেমছ তাৰ পৰা মোৰ মানে নেশ্যনেল চেম্পিয়নশ্বিপ আৰম্ভ তো তাত অলম'ষ্ট চাগে মই লাষ্টৰ পৰা 5 নম্বৰ মানত আছিলোঁ তো একেবাৰে মানে বেয়া পাৰফৰ্মেঞ্চ প্ৰথম মোৰ নেশ্যনেল তাৰপিছত কিন্তু মই এৰি নিদিলোঁ তো মানে মোৰ স্পৰ্টছো ইমানেই ভাল লাগিল তো মই কণ্টিনিউ কৰাৰ কাৰণে তাৰপিছত 2012ত মই নেশ্যনেল চেম্পিয়ন হ'লোঁ 2002ৰ পৰা কণ্টিনিউ কৰি 2012ত মই নেশ্যনেল চেম্পিয়ন আচ্ছা তো তাৰপিছত 2013ত মই সাউথ এছিয়ান চেম্পিয়ন হ'লোঁ তাৰ পৰা মই লাষ্ট ইয়েৰৰ পৰা একচুৱেলি আইৰণমেন আৰম্ভ কৰিছোঁ 70.3 তো বহুতবাৰ মই ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিলোঁ তাৰপিছত 2017ৰ পৰা মই হাফ আইৰণমেন আৰম্ভ কৰিছোঁ বৰ্তমান আৰু 3টা হাফ আইৰণমেন মোৰ হ'ল এতিয়ালৈকে 2018লৈকে আৰু 2000 আৰু গোটেইকেইটাতে মই প্ৰথমটো ফিলিপাইনছত আছিল সুবিক বে 70.3 তো তাত মোৰ 3rd প্লেচ আছিল তাৰপিছত মই ভিয়েটনাম যোৱা বছৰ ভিয়েটনামত 2nd প্লেচ এজ এ এছিয়ান এলিট তাৰপিছত এইবাৰ মই জাষ্ট আকৌ 2nd প্লেচ এজ এ এছিয়ান এলিট চলে 70.3 মাইল যেটো আইৰণমেনৰ কথা কৈছে তাত 1900 মিটাৰ সুইমিং
নহয় জানো একেলগে 1900 মিটাৰ সুইমিং আৰু সেইটো সম্পূৰ্ণ কৰিয়ে লগে লগে 90 কিলোমিটাৰ সাইক্লিং আৰু 90 কিলোমিটাৰ সাইক্লিং শেষ হোৱাৰ লগে লগে 21 কিলোমিটাৰ ৰান নন ষ্টপ বিৰামহীনভাৱে কৰিব লাগিব সেইটো নিয়ম আৰু সেইটো নিয়ম আমাৰ আজি আমাৰ বিশ্বৰ যুৱ সমাজৰ কাৰণে অন্যতম আকৰ্ষণৰ বস্তু হৈছে আইৰণমেন আৰু আইৰণমেন ফিটনেছ আল্টিমেটলি গণ্য কৰা হয় আৰু এই আইৰণমেনৰ যিটো কিতাপ তাত সহস্ৰাধিক দেশ বিদেশৰ তাত পৰীক্ষাত অংশ লয় তাত যিটো প্ৰফেচনেল আইৰণমেন তাত তেওঁ ইতিমধ্যে তিনিবাৰকৈ তেওঁ কিতাপৰ নিখণ্ডে প্ৰশংসনীয় আমাৰ অসমৰ এজন যুৱক মই আকৌ এবাৰ নিশান্ত বৰদলৈৰ ওচৰলৈ আহিছোঁ নিশান্তৰ ওচৰলৈ আহিছোঁ মই নিশান্তৰ পৰা জানিব বিচাৰিম যে আমি দেখিবলৈ পাইছোঁ ভাৰতীয় যিসকল ক্ৰিকেটাৰ আমাৰ মাহিৰ পৰা আমি আৰম্ভ কৰি আমি যিসকল ক্ৰিকেটাৰ প্ৰায়সকলৰ লগত নিশান্ত বৰদলৈৰ ঘনিষ্ঠ সম্পৰ্ক আছে আৰু এনেকুৱা সম্পৰ্ক যে তেওঁ কোচিং এনেকুৱা ধৰণৰ প্ৰশিক্ষণ তেওঁ দিছে যে আমাৰ বাহিৰৰ বহু খেলুৱৈ আজি এই নিশান্তৰ ইয়াত যিটো জিম আছে ক্ৰছফিট বৰ্তমান নিস্পিড বুলি প্ৰখ্যাত তালৈ আহি তাত প্ৰশিক্ষণ লৈ গৈছে এই যাত্ৰাটো ক্ৰিকেটৰ পৰা ফিটনেছ ট্ৰেইনাৰ এই যাত্ৰাটো কেনেকৈ হ'ল মই এই যোনটো ক'লোঁ মোৰ খেলি থকা সময়ত মোৰ 2004ত একচুৱেলি মোৰ এটা ইঞ্জুৰি হৈছিলে যোনটো কাৰণে মোক অলমষ্ট মই আই ভিজিটেড কিমান 7-8জনমান ডক্টৰ তাত ভিজিট কৰিলোঁ তেওঁলোকে তেখেতসকলৰ অপিনিয়ন দিলে ডায়েগন'চিছ ক'লে কোৱাৰ পিছত মই এজন স্পৰ্টছ ফিজিঅ'থেৰাপিষ্ট এণ্ড ট্ৰেইনাৰ এজনক পালোঁ যোনে মোক সেইটো বস্তুটো ৰিহেবিলিটেশ্যন ষ্ট্ৰেংথ ৱৰ্ক আৰু ফিটনেছৰ বিষয়ে বুজালে তো সেইটো কৰাৰ পিছত যোনকিটো মোক 7-8জন এজন মানে এনেই ৰেকমেণ্ড কৰিছে অপাৰেশ্যন কৰিব লাগিব চ' মোৰ সেইটো অপাৰেশ্যন নকৰাকৈ টিল ডেট মোৰ ইঞ্জুৰিটো মোৰ এটা বেক ইঞ্জুৰি হৈছিলে which actually মোক অলমষ্ট ক্ৰিপল কৰি দিয়া নিচিনা হৈছিলে মই অলমষ্ট ক্ৰিকেটিং কেৰিয়াৰ মানে that was I think when I was only about 18-19 বছৰ আছিল মই কমপ্লিটলি 4 months মান বিছনাত আছিলোঁ মই উঠিবই নোৱাৰিছিলোঁ সেইটোৰ পৰা তাৰপিছত সেই দুটা বস্তুৱে মোক ষ্ট্ৰেংথ এণ্ড কণ্ডিশ্যনিঙৰ বিষয়ে বুজালে বুজোৱাৰ পিছত মই যেতিয়া ক্ৰিকেটটো এৰিলোঁ ভাবিলোঁ যে মই এতিয়া আৰু নেখেলোঁ তো তেতিয়া মই যেহেতু ক্ৰিকেট কোচিং ৱাজ অলৱেজ এন অপশ্যন কাৰণ মই অলৰেডি কোৱালিফাইড কোচো আছিলে আৰু মোৰ ক্ৰিকেট খেলাৰ এক্সপিৰিয়েঞ্চ বহুত আছিলে বাট আই থট ফিটনেছ ৱাজ ওৱান ফিল্ড য'ত আমাৰ সদায় মানে লেকিং বা মিছআণ্ডাৰষ্টেণ্ডিং বা এইবিলাক আছিলে বা নলেজটো নাছিলে চ' সেইটো কাৰণে তেতিয়া মই লাহে লাহে বাহিৰত গ'লোঁ মই অষ্ট্ৰেলিয়ালৈ গ'লোঁ ইংলেণ্ডত পঢ়িলোঁ আমেৰিকাৰ পৰা কৰিলোঁ চ' কৰ্চেছ মই কৰি পেলাই স্পৰ্টছ চায়েন্স স্পৰ্টছ মেডিচিন কৰিলোঁ কৰি পেলাই মই ডিচাইড কৰিলোঁ যে দিছ ইজ হোৱাট আই ৱান্ট টু হেল্প এইখিনি দি কি হ'ল যে আই ৱাজ অলছ' নট অনলি স্পৰ্টছ পাৰ্চনছ মই এইটো ডিচাইড কৰিলোঁ যে বহুত মানুহক আৰু হেল্প কৰিব পৰা যায় education wise knowledge wise fitness wise for example the sport he plays if ami generally ki fitness or you follow one trend to squat hoy to but what is the necessity for every person sobore beleg goal thake beleg into beleg problems thake beleg requirement to heitu uporot base koi so I decided fitness so that is how I stepped into the line of fitness aru kori pela etia ভগৱানৰ কৃপাত যিমানখিনি হেল্প কৰিব পাৰিছোঁ এণ্ড মাই ইণ্টেনশ্যন ইজ টু কিপ ডুইং দেট আৰু বেটাৰ হ'ব বঢ়িয়া খুব ভাল কথা আমি খালি এই কথা জানিব বিচাৰিছোঁ যে ইতিমধ্যে আমাৰ ভাৰতীয় ক্ৰিকেট দলৰ আমি কৈছোঁ যে বাৰে বাৰে যে বিৰাট কোহলি আৰম্ভ কৰি শিখৰ ধাৱান এই সকলো খেলুৱৈৰ আজি মানে খুব গভীৰ সম্পৰ্ক সকলোৱে নিশান্ত বৰদলৈৰ ওপৰত গভীৰ আস্থা প্ৰকাশ কৰিছে তাৰ কাৰণে তেওঁলোকে দৌৰি আহিছে আমি গুৱাহাটীলৈ বহুবিলাক আমাৰ ইণ্ডিয়ান টেষ্ট টিমৰ প্লেয়াৰ ইণ্ডিয়ান টিমৰ প্লেয়াৰ টিম ইণ্ডিয়াৰ প্লেয়াৰ বহুবিলাকো দেখিবলৈ পাইছোঁ এই বস্তুটো মানে এই ক্ৰিকেটৰ ঠিক আছে এইটো মই বুজিলোঁ যে তেওঁ ক্ৰিকেটৰ পৰা ফিটনেছ গুৰু হ'ল কিন্তু কামটোত কেনেকৈ ইমান ইনভলভ হৈ পৰিলে যে সকলোবিলাক এতিয়া দৌৰি আহিবলগীয়া হৈছে নিশান্তৰ ষ্টুডিঅ'লৈ সেইটো মই ভাবোঁ দেট এইটো তেওঁলোকৰ সেইটো গ্ৰেটনেছ আৰু তেওঁলোকে যে মোক একচেপ্টেড মি এজ ওৱান অফ দ্য ট্ৰেইনাৰ কি হয় বেচিকেলি আনাডাৰ থিং ইজ ইম্পৰ্টেণ্ট আণ্ডাৰষ্টেণ্ডিং যোনটো আছে মোৰ এটাটো মোৰ গেমৰ আণ্ডাৰষ্টেণ্ডিংটো আছে ছেকেণ্ডলি এটা কমফৰ্ট জ'ন এটা আছে প্লাছ তেওঁলোকৰ যোনটো ৰিকুৱাৰমেণ্ট চ' মই কি হয় যে এইটোৱে নহয় যে চবৰ কাৰণে ছেম চ' ইণ্ডিভিজুৱেলিষ্টিকলি যাৰ যিটো ৰিকুৱাৰমেণ্ট আজি ৱেডাৰ ইজ শিখৰ ধাৱন অৰ গৌতম গম্ভীৰ অৰ বীৰেন্দ্ৰ সেহৱাগ অৰ বিৰাট কোহলি অৰ ঋষভ পন্ত হুএভাৰ তেওঁৰ যোনটো স্পেচিফিক ৰিকুৱাৰমেণ্ট মই সেইটোৰ ওপৰত তেওঁলোকৰ এমফেচাইজ কৰি তেওঁলোকক এইটো বিলিভ কৰে যে দে কেন বিকাম বেটাৰ চ' যেতিয়া তেওঁলোকে সেই ৰিজাল্টটো পাইছে চ' অবভিয়াছলি দ্য ট্ৰাষ্ট ফেক্টৰটো আৰু বেছি আহে চ' ইম্পৰ্টেণ্ট থিং ইজ টু গেট দেট ট্ৰাষ্ট ফেক্টৰ এণ্ড ডু দ্য ৰাইট থিং ফৰ দেম আৰু সেইটো বস্তুৱে চবতছে ইম্পৰ্টেণ্ট হয় দেট দেট ট্ৰাষ্ট এটা প্লেয়াৰ আৰু কোচ ৰিলেশ্যন যোনটো হয় দেট ইজ ইম্পৰ্টেণ্ট থিং টু বি নট অনলি প্লেয়াৰ কোচ এজ মই প্ৰফেচনেল ক্ৰিকেটাৰ বা প্ৰফেচনেল স্পৰ্টছ পাৰ্চন কওঁ ইভেন আপুনি যদি এজন ওৱান মানুহক যদি ট্ৰেইনিং কৰায় দেট কো ৰিলেশ্যন ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট সঁচাই প্ৰশংসাযোগ্য নাই আমি গৌৰৱ কৰিব তেওঁলোকক মই এতিয়া মাধুৰ্যৰ ওচৰলৈ আহিছোঁ মই মাধুৰ্যৰ পৰা জানিব বিচাৰিম আচলতে একোজন ব্যক্তিৰ জীৱনত ফিটনেছটো কিমান গুৰুত্বপূৰ্ণ কাৰণ মাধুৰ্যই যিকেইটা কাম কৰিছে বিশেষ ট্ৰায়াথলনে কওক বা আইৰণমেনে কওক ফিটনেছটো অত্যন্ত প্ৰয়োজন মানে অকল স্পৰ্টছমেন বুলিয়ে নহয় সকলোকে একচুৱেলি ফিটনেছটো দৰকাৰ এটলিষ্ট যদি বেছিক ফিটনেছো কৰে মানে
নিজক মানে স্বাস্থ্যবান কৰি ৰাখিবৰ কাৰণে দ্যাটছ ৰিয়েলি ইম্পৰ্টেণ্ট স্পৰ্টছমেনৰ কাৰণেতো বেলেগ ধৰণৰ ফিটনেছ ধৰক স্পৰ্টছমেনে অলপমান বেছি সময় দিব লাগে ফিটনেছ বা তেওঁলোকৰ পাৰফৰ্মেঞ্চ ভাল কৰি ৰাখিবৰ কাৰণে মই ভাবোঁ এটলিষ্ট 20 মিনিটছ বা 30 মিনিটছ যদিও মিনিমাম প্ৰত্যেক মানে নৰ্মেল পাৰ্চন এজন মানুহে দিয়ে তেখেতৰ কাৰণে যথেষ্ট I mean like that is more than enough 20 to 30 Nishant কি কো ফিটনেছ কিমান ইম্পৰ্টেন্ট No, I think fitness to sobotse most important life to health well-being and fitness no jano ame hetu nohole to baki everything else is useless amne jiman ji na thakok apni jodi fitness apni jodi apnar dat paisa ase ar apni jodi enjoy kore apni jodi apnar lora choli logot khelibo nware basic movement apni bole kabar ghor loi goise siri tu uthi jabo nware I think tatke beshi ar dukh loga kotha ki hobo pare soki khonot bohibole atutu dhori bohibo lage so tatke beshi aru mane I don't think tatke saddest part kiba eta manhor life ot hobo pare diabetes ko ajikali moi juntu kote modern world disease ekonai diabetes cholesterol stress thyroid I think these are the modern world disease our modern world disease of pain whole cervical pain back pain knee pain and shoulder pain ei side ekita hol common any third second person moi to kobat bohile muke eta kotha koson mor dingi to lo bikh hoise ki kor you know so that sort of thing so I think it is very important that you stay healthy then Madhurjya kole je have to do some activity but moi eta kotha tena ko always try and go to a professional Madhurjya jitu korise Ironman jitu prothom Vietnam no prothom mutu mur Philippines তাতে গৈ মানে ট্ৰায়াথলনৰ পৰা আয়ৰনমেনলৈ যাত্ৰাটো কেনেকৈ হ'ল সেইটো বিষয়ে জানিব বিচাৰিছো মই 2002 পৰা মই আপোনাক কলোৱে যে 2002 পৰা মই অলিম্পিক ডিসটেন্স কৰি আছিলো অলিম্পিক ডিসটেন্সটো কি হয় 1500 মিটাৰ সুইমিং হয় আৰু 40 কিলোমিটাৰ সাইক্লিং আৰু 10 কিলোমিটাৰ ৰানিং আচ্ছা তো হেতু মানে হাফ আয়ৰনমেনৰ হাফ হয় আধা হয় তো মোৰ ডিসটেন্স বহা আৰু মানে মোৰ এন্ডুৰেন্স অলপমান ভাল স্পিডত কে মোৰ এন্ডুৰেন্স ভাল সব বেলেগ এথলিটৰ একচুয়ালি বেলেগ ফিল্ডত মানে ক্যাপাবিলিটি বা কি বুলি কয় ঠিক আছে ক্যাপাবিলিটি থাকে দা মোৰ এন্ডুৰেন্সটো অলপ ভাল তো এনেও মোৰ একচুয়ালি আয়ৰনমেনৰ ওপৰত আগৰ পৰা অলপ হেৰি আছিল যে মই লাহে আয়ৰনমেনৰ ফালে যাম শিফট কৰিম তো কিন্তু মই মানে বহুত সোনকালে কৰিব বিচৰা নাছিলো যাতে মই নিজে ভাল ধৰণে ৰেডি হৈ পেলাইহে কৰিম মানে হেতু মোৰ এটা ইচ্ছা আছিল জাস্ট মানে গৈ পেলাই মই আয়ৰনমেন কৰিলো বুলি কৈ পেলাই মানে নাহো আৰু তেনেকুৱা টাইপ তো মই হেতু কাৰণে এবছৰ মই ফুকেটত থাকি পেলাই ট্ৰেইনিং কৰি আছিলো মোৰ কোচ আছিল ইয়ৰ্গেন জ্যাক who 7-time European champion and then world champion so মই তেখেতৰ আন্ডাৰত ট্ৰেইনিং কৰি আছিলো কাৰণ কেলে যদি মই এটা ডাঙৰ ইভেন্ট এটা কাৰণে গৈ আছো তো দেন নিশান্ত দাই ক'লে যে go to the right person when you want to do something like a fitness or whatever so I was looking for a person who can help me really well in that field so মই ইয়ৰ্গেন জেকক বিচাৰি পালো তাৰ পিছত মই মোৰ সব বাদ দি পেলাই মই নৰ্মালি বেংগলোৰ থাকো বেছিভাগ সময় তো মোৰ গোটেই ফিটনেস কোচিং সব বাদ দি পেলাই মই ভাবিলো যে মোৰ কৰিবলগীয়া যেটো মন আছে মই সব বাদ দি হলো এবাৰ মানে কৰো তাৰ পিছতহে আকৌ আৰম্ভ কৰিম গুটেখিনি তো অলমোস্ট 7-8 মান্থ মান মই তাতে থাকি পেলাই কমপ্লিট ট্ৰেইনিং প্ৰপাৰ ট্ৰেইনিং ওপেন ওয়াটাৰ সুইমিং নৰ্মালি আমাৰ ট্ৰায়াথলন হলে আপোনালোকে গম পায় যে সাগৰত হয় ওপেন ওয়াটাৰ সুইমিং হয় সুইমিং পুলৰ সুইমিং নহয় that's totally different swimming pool ke real I mean totally different পৰিবেশ বেলেগ হয় different মানে environment হয়তো waves থাকিব পাৰে হয়তো flat হ'ব পাৰে তেনেকুৱা আৰু ওপেন ওয়াটাৰ অলপমান মানুহৰ ভিতৰত ভয়ও থাকে তো হেখিনি একব কাৰণে so I was like planning proper and training proper with them and তাৰ পিছত মই ভাবিলো যে মই ৰেডি and let's try আৰু মই মানে যেটো গম পালো যে মাধুৰ্যই একদম প্ৰথম এটেম্পটৰে হেৰি গৈছে এলিট গ্ৰুপত মানে যেটো আমাৰ এমএচআৰ খেদুত খুমোৱা নাই মই এজ গ্ৰুপত কৰা নাই কাৰণ আয়ৰনমেনৰ কেবাটা ক্যাটাগৰী আছে এজ গ্ৰুপ আছে এজ গ্ৰুপ এমএচআৰ যিকোনো জনে যাব পাৰে এলিটত খুমাবলৈ অকমান টাফ মই হেকাৰণে একচুয়ালি প্ল্যান কৰি পেলাই হেকাৰণে হেতু টাইপৰ ট্ৰেইনিং কৰি আছিলো মই এজ গ্ৰুপ কৰিব যোৱা নাই এজ গ্ৰুপ এনিবডি ক্যান গো you can register and you can go and do the event এটা টাইমিংৰ কথা নাই do you will get the title Ironman or half Ironman you get the title but when you go for a elite or when you go for a professional so you have to really train well and they don't I mean you have to take a license actually to be a elite so you have to represent your country there is a process
and you have to show like yes you have been doing this sports for a long time so heblak thake alomon process মই একথা জানিব বিচাৰিছো যে 1900 মিটাৰ সুইমিং 90 কিলোমিটাৰ সাইক্লিং দেন 21 কিলোমিটাৰ ৰানিং এই প্ৰসেসটো যেটো ভিয়েটনাম ফিলিপাইনছত প্ৰথমবাৰৰ কাৰণে মাধুৰ্য কৰিছিলে কিমান সময়ত সম্পূৰ্ণ হৈছিলে গুটেই মই টোটাল 4 hours 52 minutes ত কৰিছিলো 4 ঘন্টা 52 বান ওয়াও গ্ৰেট এটো অলমান বেয়া টাইমে হয় 52 মিনিট হয় মানে 1900 মিটাৰ সুইমিং then 90 কিলো সুইমিং কিমান 90 কিলো সাইক্লিং কিমান সময় লাগিছে শেষ কৰি 90 কিলোমিটাৰ সাইক্লিংৰ মোৰ 2 hours some 50 exactly মই পাহৰিলো আগো চাব লাগিব কাৰণ ইভেন্ট কৰি থকা যায় 2 hours 40 এনেকুৱা কিবা হৈছিল 42 নে তাৰমানে হেতু ৰানিং টো 1 ঘন্টা মান হৈ গৈছে ৰানিং মোৰ ফাস্টেষ্ট ৰানিং আছিল 1 hour 33 নে 34 এনেকুৱা আছিল তো মানে আমাৰ ভাইবলে দিগদাৰ লাগি যায় যে 900 মিটাৰ মানে প্ৰায় 2 কিলোমিটাৰ সুইমিং তাৰপিছত 90 কিলোমিটাৰ সাইক্লিং আৰু 21 কিলোমিটাৰ হাফ মাৰাথন প্ৰ্যাকটিক্যালি এইখিনি সম্পূৰ্ণ কৰি 4 ঘন্টা 53 মিনিট 52 মিনিট very good wow এটা হাংগাৰি আছে নরমালি মই হাফ মাৰাথন কইল লাইক যদি মই যদি ট্রায়াথলন নকৰো অকল জাস্ট হাফ মাৰাথন কৰো দেন আই ক্যান ডু লাইক 1 hour 20 within between 1 hour 20 to 25 তাৰ ভিতৰ হৈ যায় কিন্তু after 90 কিলোমিটাৰ বাই ইউ কান ৰান লাইক আপুনি তেনেকে দৌৰিব নোৱাৰে এক্স্যাক্টলি হেতু স্পিডত দৌৰিব নোৱাৰে অলপমান স্পিড কম হয় তো শুনি পেলাই আচৰিত লাগিছে যে আমাৰ অসমৰ এজন যুৱকে এনেকুৱা কাম কৰি আহিছে নিখন্দেহে আমি গৌৰৱবোধ কৰিছো যে কিমান ফিজিক্যালি কিমান ফিট হ'ব লাগিব তাৰ ফিজিক্যাল ফিটনেস নহয় তাৰ লগত মেন্টাল ফিটনেস লাগিব ফিজিক্যাল ফিটনেসৰ লগতে মেন্টাল ফিটনেস লাগিব কিমানখিনি ফিটনেস লেভেল থাকিলে আসলে এইখিনি কাম কৰিব পাৰে আমি আৰু কথা পাতিম আমি নিশান্ত বাবুৰ পৰা বহু কথা জানিবলগীয়া আছে যুৱৰাজ সিং বৰ্তমান কৰ্কট ৰোগৰ পৰা মুক্ত হৈ তেওঁ বৰ্তমান এক স্বাভাৱিক জীৱন যাপন কৰিছে যুৱৰাজক সুস্থ কৰি দিয়াৰ ক্ষেত্ৰত নিশান্ত অৰিহণা আছে আৰু তেওঁৰ বিভিন্ন খেলুৱৈৰ সান্নিধ্য দিল্লী ৰঞ্জিত টিমৰ তেওঁৰ 5 বছৰ ধৰি তেওঁ কোচ হৈ আছে সেইবিলাক কথা জানিম কিন্তু তাৰ পূৰ্বে মই লৈছো খন্তেক সময়ৰ বাণিজ্যিক বিৰতি খন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰ উভতি আহিছো প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰৰ মজিয়ালৈ আজি দৰবাৰত দুগৰাকী ফিটনেছ গুৰুৰ সৈতে আমি কথা পাতি আছো আমাৰ সৈতে আছে নিশান্ত বৰদলৈ আৰু আছে মাধুৰ্য বৰা তেওঁলোকক প্ৰশ্ন কৰিব খুজিছে মোৰ সৈতে উপস্থিত দৰ্শক হয় কি প্ৰশ্ন কৰিবা মোৰ নাম ধৃতিমান গোহাঁই দত্ত মোৰ প্ৰশ্ন আপোনালৈ মাধুৰ্য বৰা ফাৰ্ষ্ট টাইম আপুনি যেতিয়া পাৰ্টিচিপেট কৰিছিল আইৰণম্যান কম্পিটিশ্যন চ' আপোনাৰ ট্ৰেইনিং ৰেজিমেণ্টটো কেনেকুৱা আছিল অলপ ক'ব পাৰিব নেকি ট্ৰেইনিং উইকলি ট্ৰেইনিং শিডিউল বুলি ক'লে উইকলি আমি 12 hours to 19 hours উইকলি ট্ৰেইনিং কৰা যায় চ' উইকলিত বেলেগ বেলেগ ট্ৰেইনিং থাকে যেতিয়া মই ফুকেটত আছিলোঁ স্পেচিয়েলি যেতিয়া প্ৰথম আইৰণমেনৰ কাৰণে ট্ৰেইনিং কৰি আছিলোঁ তেতিয়া এনেকুৱা ধৰক মানডে অপেন ৱাটাৰ ছুইমিং থাকিল আকৌ মানডে আফটাৰনুন আমাৰ কণ্ডিশ্যনিং ট্ৰেইনিং থাকিল ফিটনেছ ট্ৰেইনিং তাৰপিছত ইভিনিং হয়তো ৰানিং থাকিব পাৰে ৰানিং হয়তো এণ্ডুৰেঞ্চ থাকিব পাৰে নহ'লে স্পীড থাকিব পাৰে ডিপেণ্ড কৰে কোনটো সময়ত আছোঁ এতিয়া মানে কম্পিটিশ্যনৰ আগত কিমান দিনৰ আগত আছোঁ বা বেছি কি ফেজত ট্ৰেইনিং কৰি আছোঁ তো তেনেকৈ টিউজডে ধৰক লং বাইক থাকিব পাৰে তো তেনেকুৱা এণ্ড দেন ইভিনিং মে বি ছুইমিং পুল ছুইমিং পুলত হয়তো স্পীড ট্ৰেইনিং হ'ব পাৰে বা এণ্ডুৰেঞ্চ ট্ৰেইনিং হ'ব পাৰে তো এগেইন Wednesday morning again open water swimming বুলি ক'লে I mean minimum 3 kilometer to 6 kilometer open water swimming one straight I mean goal 3 kilometer আকৌ ঘূৰি আহিল 3 kilometer that was so like that and then every Sunday we used to go for 150 kilometer bike rides then evening will be recovery definitely so আপোনাৰ মাইণ্ডছেটটো কেনেকুৱা আছিল ডিউৰিং ৰেচটো বিশেষ একো মানে ভবা নাযায় যেতিয়া গান চৰ হয় মানে ষ্টাৰ্ট হয় তাৰপিছত আৰু একো গম পোৱা নাযায় ইমান ট্ৰেইনিং কৰি থকা যায় যেতিয়া তো তাৰ আগত অলপমান ভালকৈ মেণ্টেলি প্ৰিপেয়াৰ হোৱা যায় ধৰক 1 2 3 ডেজ বা কণ্টিনিউ যেনেকৈ ট্ৰেইনিং কৰি থকা যায় সেইটো সময়তো যেতিয়া আপুনি ট্ৰেইনিং কৰে আপোনাৰ কনফিডেঞ্চ থাকে ইউ ন' লাইক ইউ কেন ডু ইট বিকজ ৰেচ ডে দিনা আপুনি খালি জাষ্ট এটা short ডিষ্টেঞ্চ বুলি ক'ব জাষ্ট আপুনি
1900 swimming, 90-kilometer bike, and then 20-kilometer run, you are going to do it. So you know that. But that same thing, when you do training, you have been like repeating the things or like so much distance you already covered, so you are ready. It's like, okay, I can do it. But when you go for it like really competitive, like you are like going for winning the race, then obviously you have to mentally and physically you have to prepare very well. And yeah, so it was like that. So training give you like a more confidence, like mentally and physically. So you know like yes, you can do it. Man, ঠিক আছে বঢ়িয়া এটা ভাল লাগিল মই নিশান্তৰ ওচৰত আহিছোঁ নিশান্তৰ পৰা জানিব বিচাৰিম যে এই যিসকল ক্ৰিকেটাৰ কাৰণ আমাৰ মানুহে আমাৰ দেশখন ক্ৰিকেট পাগল দেশ এখন এই বিৰাট কোহলি শিখৰ ধাৱান এইবিলাকতো আমাৰ সপোনৰ ক্ৰিকেটাৰ এইবিলাক চবৰে তে এইসকল ক্ৰিকেটাৰৰ সান্নিধ্যত থকা যায় তেওঁলোকৰ লগত যেতিয়া ওচৰত থকা যায় তেওঁলোকৰ ব্যক্তিত্ব তেওঁলোকৰ চৰিত্ৰ তেওঁলোক কেনেকুৱা ধৰণৰ প্ৰভাৱিত কৰে আৰু তেওঁলোকৰ বিষয়ে অলপ আৰু কি ক'ব বিচাৰিবা তেওঁলোকৰ বিষয়ে Actually, they are thorough professionals, all of them. I think they know exactly they are ki koribo lage, kiba ta koribo basic bhal lage je teolokor proshno tu thake, and if you can give them a logical explanation je apuni etu karone etu apni training kori ase, when they understand it, taro bhal jate buji pela tati 120% effort lagai. না মই আজিকালি দেখিছোঁ এটা সময়ত ফিল্ডিংটোত মানুহে কম গুৰুত্ব দিছিলে এতিয়া বৰ্তমান সময়ত ফিল্ডিংটোতে সৰ্বাধিক গুৰুত্ব দিয়াৰ নিচিনা পৰিলক্ষিত হৈছে কাৰণ ক্ৰিকেটাৰ আছে বেটছমেন আছে বলাৰ আছে কিন্তু ফিল্ডিঙে এখন মেচ বচাই দিব পাৰে এখন মেচ জিকাব পাৰে এনেকুৱা এটা পৰিৱেশ হৈ গৈছে গতিকে এই বস্তুটোৰ মই যিসকল ক্ৰিকেটাৰ নিশান্ত বৰদলৈয়ে প্ৰশিক্ষণ দিছে তেওঁলোকৰ বিষয়ে তেওঁলোকৰ ফিটনেছৰ বিষয়ে জানিব বিচাৰিছোঁ এইটো যেনেকৈ ফিল্ডিং এণ্ড ফিটনেছ দে গো হেণ্ড ইন হেণ্ড চ' দ্য ফিটাৰ ইউ আৰ the better you're going to be on the field. So apni jiman fitness level ki hoy every person has their own determination of fitness. Sobore need to beleg. Someone might be very fast on the ground, someone might have a lot of energy, someone might be very strong. Now ei gute bilak bostu juntu manhor gute khini mili pelai apnar ta force development hoy groundot. So he anibo karone hetur karone kiman khini training kenekwa koribo lagibo he bostu to determine kora to he amar kam. Moi jodi cricketer naam bele koi bele kon superstar Virat Kohli তেওঁৰ বিষয়ে কি ক'ব it's like his training he knows abi তেওঁৰ training or তেওঁৰ যোনখিনি demand আছে বা যোনখিনি necessary he তাৰ training or protocol আছে he planning হয় যেনেকুৱা ক'লে তেওঁ ক'লে there is a planning a periodization so my competition কেতিয়া আছে সেই মতে backwards count কৰা হয় backwards also plan কৰা হয় আজিকালি ক্ৰিকেটাৰে কি হয় জল টাইমটো কম পায় transition phase eta pai like 15 days 20 days so that is why you have to be at that optimum level or all break lole you have to again start so you cannot because it's a professional world and there is always a substitute for you so hekane you have to be at that up to date mark all the time or amar trainer cricketer khin especially nowadays I mean Virat Kohli he's setting a trend and standards of his own and sobotse beshi hikibola kotha nai they are so professional that they are like you know when they are training tahata to road dise borokhun dise dhumwa dise nohoy you have to train that is it your thing is that is what your job is you are a professional sports person this is your job you're not doing anybody favors right hey black tata attitude to hikibo lage mane iman tough competition ase team India to enuka player kiman puri ase and the important thing for anybody like Virat or Shikhar or these guys tehati nijor logote compete kori thake mane like for him to be like you know less than something are moi etu catch thoribo noilu ne ba moi etu like nijor oporte khong ute so he again every time you're in competition with yourself so hey to what's the biggest thing that you got to learn from these international cricketers jikhini cricketer Nishante etalage prohikhon dise bohutok aru bohute Guwahati lo aise আমি দেখিবলৈ পাইছোঁ আমি শিখৰ ধাৱান গুৱাহাটীলৈ আহিছে উন্মুখ চান আহিছিলে গৌতম গম্ভীৰ আহিছিলে এইবিলাক প্লেয়াৰ ইয়াত আহি গৈছে তেওঁলোকৰ ভিতৰত মানে কাক ভাবে যে নিশান্ত বৰদলৈ যে সঁচাকৈ মানে ফিটনেছ লেভেলত আটাইতকৈ বেছি ভাল সেইটো কোৱা কেনেকৈ এভৰি পাৰ্চন যেনেকুৱা হয় ডিমাণ্ড এতিয়া শিখৰ যেতিয়া টীমত নাছিলে তেওঁৰ যিখিনি দৰকাৰ আছিলে সেইখিনি সময়ত তেওঁ গুৱাহাটীলৈ আহিছিলে 15 দিন থাকিলে ট্ৰেইনিং কৰিলে ট্ৰেইনিং কৰি ইমিডিয়েটলি তেওঁ IPL খেলিয়ে লগালগ Champions League teamot pale Champions League tebate hekhini khomoy to moi Delhi le goi pla teok training kora asilu majote and teor necessity junkhini dorkar asile hekhini work korisilu work korar karone grace of God hekhini bostu kamot ahile teor help korile teo khub bhal Champions League perform korile Sri Lanka logot test match bhal pora apna to continuous IPL ro khub bhal khelise so it got Gambhir again made so many comebacks to the team so henewake whereas apnar UV jetia cancer hoisle tapsat teo training kora teo hekhini khoma juntu need asile so jena koise every person or need bele individualistic training programs hoy
তাতে কি হয় লোড ট্ৰেইনিঙৰ প্ৰিন্সিপলছ কিছুমান থাকে লোড ইন্টেন্সিটি গোল তেনেকা থাকে সো সেই মতে এটা কি হয় কাবাৰ ইন্টেন্সিটিটো ইমানখিনি হ'ব বা লোডটো ভেৰি কৰিব ভলিউমটো বেছি হ'ব পাৰে ইন্টেন্সিটি লো হ'ব পাৰে সো এইবিলাক বস্তু সব ডিজাইন কৰি পেলাই সেইমতে প্ৰগ্ৰামবিলাক বনোৱা হয় গম্ভীৰ আফটাৰ তেওঁৰ যিখিনি দৰকাৰ আছে আইপিএল তেওঁ কামবেক দুটা কামবেক কৰিছে আইপিএলটো লাষ্ট ইয়াৰলৈকে হাইয়েষ্ট ৰান স্কোৰৰ ভিতৰত আছিলে সো ইউ নো it just these that apuni kuntu bostu jane juntu bemar hoy hetur medicine to muri sabot dibo parato is a good ami ei bikhoyle aru kotha patim asalte aru bihege janibologi ase je IPL team ase IPL ebar mar bharator na bishwar eta onyotom akorshoniyo ক্রিকেট টুর্নামেন্ট আর তাত যেটো খেলৰ যেটো উন্মাদনা আমি দেখিবলৈ পাইছো হলে টিভি স্ক্ৰিন দেখিবলৈ পাওঁ প্ৰায় আমি হেন আমাৰ পাঞ্জাব কিংছ 11 পাঞ্জাবৰ খেল থাকিলে আমি প্ৰায় দেখিবলৈ পাওঁ নিশান্ত বৰদলৈ বীৰেন্দ্ৰ সাগৰত বহিবলৈ মানে খেলখন উপভোগ কৰি আছে সেই অলপ আইপিএলৰ ভিতৰ চৰাৰ কথা জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে মই লৈছো খন্তেক সময়ৰ বাণিজ্যিক বিৰতি খন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰবতি আহিছোঁ প্ৰাগ নিজৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ আজি আমি কথা পাতি আছোঁ দুগৰাকীকৈ ফিটনেছ গুৰুৰ সৈতে আমাৰ সৈতে আছে নিশান্ত বৰদলৈ আৰু আছে মাধুৰ্য বৰা প্ৰশ্ন আছে কি প্ৰশ্ন কৰিবা মই বৰদলৈ ছাৰক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ আপুনি এতিয়া আমি জানিবলৈ পাইছোঁ যে ভাৰতৰ বিখ্যাত যিবিলাক ক্ৰিকেট টীম আছে সেইখিনি আপুনি অকল তাত আপুনি তেওঁলোকৰ সংস্পৰ্শলৈ অহা নাই আপুনি তেওঁলোকৰ একোজন প্ৰশিক্ষক গতিকে তেওঁলোকক লগ পোৱাটো আমাৰ কাৰণে কোনোবাখিনিত সপোন কিন্তু যাৰ যিটো আপোনাৰ কাৰণে কেতিয়াও সপোন হোৱা নাই আপুনি তেওঁলোকৰ প্ৰশিক্ষক হয় গতিকে তেওঁলোকক যেতিয়া আপুনি ইমান ওচৰৰ পৰা লগ পাইছে গতিকে তেওঁ গোটেই সেইখিনি মানুহখিনিৰ লগত লগ পোৱাৰ পাছত আপোনাৰ যি অভিজ্ঞতা তাৰ ওপৰত অকণমান ক'ব নেকি আপোনাৰ কেনেধৰণৰ অভিজ্ঞতা অসমৰ পৰা আগতে যেতিয়া মই খেলিছিলো তেতিয়া যেনেকা আপুনি ভাবিছে তেনেকুৱা হৈছে মই হেতু সময়ত এটা মোৰ ড্ৰিম আছিল যে মই ইন্ডিয়া খেলিব লাগিব ইন্ডিয়া হেতু নাপালে কিন্তু মই যেনেকা খেলিছিলো সেইখিনি খেলাৰ সময়ত মই ৰেসপেক্ট টাৰ্ন কৰিছিলো গোটেইখিনি মানুহৰ যিখিনি সিনিয়ৰ প্লেয়াৰ এইবিলাক সব আমাতকে জুনিয়ৰ প্লেয়াৰ আছিল সো তেওঁলোকে অলপমান জানে মোৰ ব্যাকগ্ৰাউণ্ডৰ কথা বা জেনেৰেলি কোনবা শিকাবলৈ চাই লয় যে কোন হয় তেখেত সো সেইখিনি ৰেসপেক্টটো পালো আৰু পোৱাৰ পিছত তেওঁলোকৰ লগত যেতিয়া মই লগ পালো বা ইয়াগলো মই ডিফাৰেন্স এটা মানে যোনটো দেখিলো ডিফাৰেন্স বুলি নহয় যে যোনটো চাকে মই আৰু কৰিব পাৰিটো মানে তেওঁলোকৰ দেখিলে এটিটিউড আৰু হাংগাৰনেছটো যোনটো আমাৰো আছিল কিন্তু আমাৰ এতে কি আছিল আমি এই আইডল আমাৰ এতে কোন নাছিল আৰু তেওঁলোকৰ দেখিলো যে তেওঁলোকে একদম ফোকাসড গোল ওৰিয়েন্টেড মানে যোনটো আৰু খুব কনফিডেন্স আছিল কিয় কিছুমান বস্তু আমি এটা নাপাইছিলো তেওঁলোকৰ তাতে মই দেখিলো যে এইবিলাক বস্তু আমাৰ তাতে নাই আৰু যোনখিনি বস্তু যেতিয়াই মই মানে সুযোগ পাওঁ ইয়াতে মই অসমত আহিলো আমাৰ সৰু ল'ৰা ছোৱালীক বা যোন ট্ৰেইনিং কৰে বা জুনিয়াকৈ মই তেওঁলোকক কওঁ আৰু তেওঁলোকক মানে সিনিয়ৰ ক্ৰিকেটাৰবিলাক আপুনি লগ পালে তেনেকুৱা মই অলপ আগতে ক'লো তেওঁলোকৰ নিজৰ প্ৰগ্ৰাম প্ল্যান পুৰা তেওঁ জানে মানে এক বছৰৰ কাৰণে লিটাৰেলি জানে যে কেতিয়া কি কৰিম মই সেইমতে প্ল্যানিং কৰে আৰু সেইমতে প্ল্যানিং কৰে তেওঁলোকে প্ল্যানটো এক্সিকিউটও কৰে আৰু এই এক্সিকিউট কৰিবৰ কাৰণে সেইখিনি সময়ত বেলেগ বস্তুৱে কৰা প্ৰাইমেৰী অবজেক্টিভ ইজ ক্ৰিকেট তাৰ লগৰ যিখিনি কাম আছে তাৰ পিছতহে বাকিখিনি বস্তু আহিব তেওঁলোকৰ যেটো খাদ্যাভ্যাস আছে খাদ্য প্ৰণালীটো কেনেকুৱা ধৰণৰ হেকে জনো কৰে তেওঁলোকৰ সব বস্তু প্ল্যানিং এতিয়া যেনেকুৱা খোৱাটো তেওঁলোকে যে কোনবা দি ওয়েট লছৰ কাৰণে খাই আছে কোনবা ডায়েট এটা মেইনটেইন কোনবা ষ্ট্ৰং থাকিবৰ কাৰণে খাই আছে একৰ্ডলি তেওঁলোকৰ কি হয় বহুত সাইন্টিফিক ওয়েজ আমাৰ ডিএনএ টেষ্টিং হয় প্লেয়াৰ্স বিলাকৰ আৰু প্লাস যোনটো মই ভাবো যে এতিয়া আমাৰ মানুহ কলে ডিএনএ টেষ্টিং বাট ইট ইজ আ নেসেসিটি ফৰ এভৰি ইন্ডিভিজুৱেল for আপনি যদি হেলদি লাইফ এটা লিড কৰিব আছে আজিৰ দিনত যোনকিটা মানে ধৰক আই ডোন্ট থিংক সব জায়গাত একদম পুৰা পিওর ভেজিটেবলস পোৱা যায় বা পাচলি পোৱা যায় বা বহুত বস্তু ডাইলেট আজিকালি বজাৰত গলো সব প্ৰিজাৰভেটিভ থাকে সো আপনি যদি ডিএনএ টেষ্টিং এটা আপোনাৰ কৰে আপুনি গম পাব সেই মতে যে আপোনালোকৰ কি বস্তু আপনি ইনটলাৰেন্ট হয় কোনটো বস্তুক আপনি কিবা এলাৰ্জি আছে নেকি আপোনাৰ বডিটো ৰিকভাৰি কেনেকুৱা হয় সো সেইবিলাক সব টেষ্ট কৰে ইচ এণ্ড এভৰি প্লেয়াৰৰ সেইবিলাক প্লেয়াৰ টেষ্ট কৰাৰ পিছত সেইমতে তেওঁলোকৰ ডায়েটটো বনোৱা যায় মই অকমান এই খেলুৱৈসকলৰ ব্যক্তিগত সান্নিধ্যৰ বিষয়ে জানিব বিচাৰিম অকমান কেনেকুৱা কিবা কি বিশেষ এনেকুৱা অভিজ্ঞতা আছে নেকি শিখৰ ধাৱন বিৰাট কোহলি বা গৌতম গম্ভীৰ সিম্পল আপুনি যে কথা আহিছে যেনেকা সিম্পল যেতিয়া তেওঁলোকৰ যোনটো কৰে তাহাঁতি মানে নিজৰ গেমটো আৰু প্ৰফেশনটো লৈ পেলাই ইমান মানে ব্যস্ত হৈ থাকে যে আপুনি কলে আজি শিখৰ ধাৱন ট্ৰেইনিং কৰে এনেকুৱা সময় আছে য'ত সি বালিত পৰি পেলাই আমি বহুত স্যান্ড ৰানিং কৰিছিল সি বালিত পৰি ফ্ল্যাট উঠিব পৰা নাই সুসৰি বাগৰি মানে এনেকুৱা আছে লাইনটো ইয়াতে সি হেখিলা ইয়াতে ফ্ল্যাট বালিত আমি ট্ৰেইনিং কৰি থাকোতে তো সি মানে ওয়েট লৈ পেলাই তেনেকুৱা সি লাষ্টত মানে মই কৈছো তই কমপ্লিট কৰিবই লাগিব সি কমপ্লিট কৰিবৰ কাৰণে সি লাষ্টত দৌৰিব নাপায় সুসৰি গৈ পেলাই কমপ্লিট কৰিছে যে মই কমপ্লিট কৰিলো সো থিং ইজ দ্যাট আই হ্যাভ টু ক্লাইম্ব দ্যাট
মানে ক্ৰছ দ্যাট লাইন আৰু হেতু ক্ৰছ কৰিবলৈ কি কৰিব লাগিব হে অ্যাটিটিউডটো যোনটো মানে ইমান হিমগছৰ 2 মিনিট আছে তাৰ ভিতৰত হেতু ক্ৰছ কৰিবই লাগিব কিন্তু কৰিলে হি যেনেকুৱা দৌৰি পাৰা নাই যদি সুচৰি প্লে কন্টিনিউ কৰিলে তেনেকা সেম আমাৰ উন্মুক চন্দক লৈ প্লে আমি এটা হিল ৰানিং কৰিব গৈছিলো আমাৰ ডাবল ডেকাৰ ৰুট ব্ৰিজ এটা চেৰাপুঞ্জি আমি তাতে কৰো তাতে আছিলো কেদিনমান তে কৰোতে তাতে আমাৰ টাইমিং দিছো তাক আমাৰ টাইমিং এটা আছে যে ইমানখিনি ভিতৰত কমপ্লিট কৰিব লাগিব সো মই নাজানো হি 1 মিনিট 22 সেকেন্ডছ 1 মিনিট 1 আৱাৰ 22 মিনিটছত তললৈ গৈ পেলাই ওপৰলৈ দৌৰি আহিছে তললৈ যাওঁতে হি 10 কেজি ভেষ্ট এটা পিন্ধি গৈছিলে ওপৰলৈ আহোতে তাক মই 15 কেজি ভেষ্ট এটা পিন্ধাই লৈ আহিছিলো সো যাওঁতে তাৰ বেছি সময় লাগিছিলে যাওঁতে তাৰ লাগিছিলে আপোনাৰ 48 minutes আৰু ঘুৰু আহোতে 27 minutes wow so that is the level of that intensity what is said he was এটা সময়ত he India captain আছিলে so he তেনেকুৱা টাইপৰ attitude বিলাক আছে attitude বস্তুটো মানে হেতু বেলেগে দিব না it has to be coming from within discipline অলপ IPL ৰ কথা লৈ আহো IPL কিংছ 11 পাঞ্জাবৰ সৈতে জড়িত এবাৰ আমি দেখিবলৈ পাইছো যে কিংছ 11 পাঞ্জাব টপ 4 লৈ কোৱালিফাই কৰিলে বহুত চেষ্টা কৰিছিল কিংছ 11 সেই সময়তে এটা ঘটনা হৈছিল আমি যিটো আমাৰ মিডিয়াত খুব চৰ্চা হৈছিল যে প্ৰীতি জিন্টাই কিংছ 11ৰ মেন্টৰ বীৰেন্দ্ৰ সেহৱাগক অকন টানকে কৈছে কিহৰ কাৰণে ৰবিচন্দ্ৰন অশ্বিনক আগলৈ পঠিয়াল নহয় জানো এনেকুৱা কিবা কথা হৈছিল যে এবং বেটিং অৰ্ডাৰ সফল কৰি তেওঁ আগলৈ পঠাই এইটো বোলে খুব এটা হুলস্থুল কি হৈছিল আচলতে কথাটো একচুয়ালি আপুনি এটা প্ৰশ্নটো খুদিছে হয় মানে কথাটো এনেকুৱা যে আমি তাতে থাকি আমি নিজেও গম নাপালো মিডিয়াহে মানে মিডিয়াৰ পৰাহে আমি গম পালো যে এনেকুৱা এটা ইনসিডেন্ট হৈছে বুলি সো এটা কেতিয়া হল কি হল আমি একো গমেই নাপালো মানে সো একানে এটা হেতুৰ ওপৰত কমেন্ট কৰাও একো মানে গম পাবে একানে নোৱাৰি যে কাৰণ কি আমিতো গমেই নাপালো কেতিয়া সেই মেচ পাৰ্টিকুলাৰ মেচখনত অশ্বিনক মানে বেটিং অৰ্ডাৰ বহুত আগত পঠিয়াল নহয় জানো অশ্বিন তো ক্যাপ্টেনে হয় সো আই ডোন্ট থিংক ক্যাপ্টেনক কোনে কল কৰে মানে কোন ক্যাপ্টেনে যি কল কৰে বা ক্যাপ্টেন এটো টিম থিংক ট্যাঙ্কৰ এটা ডিসিশন হয় যেতিয়া হয় তো আই এম শিওৰ সবে নিজে ডিসাইড কৰি মিলি হেয়া কৰিছে কিমান প্ৰেছাৰ আইপিএলৰ কিমান প্ৰেছাৰ থাকে মানে খেলখন জিকিব লাগে when you have 50000 people sitting and watching you plus another maybe so many millions কিমান crores of millions of মানুহ যেতিয়া তাতে আপোনাৰ চাই থাকে তাৰ লগতে কিমান ক্ৰোজ ইনভেস্ট হৈছে তাত ইনভেস্ট হৈছে এইবিলাক সব থাকে সো অল দ্যাট ইজ দ্যাট বাট দেন আলটিমেটলি ইটস আ গেম অফ ক্ৰিকেট আই থিংক ইটস অল প্লেড ইন দ্য বেষ্ট স্পিৰিট অফ দ্য গেম আই থিংক প্লেয়াৰ্স খিনি বিষয়ে কি কবা যিখিনি টিমত আছিল মানে এনে কথা এটা প্লেয়াৰ্স খিনি বিষয়ে মই যিখিনি প্লেয়াৰ আমাৰ আছে ৰাইট ফ্ৰম বহুতখিনি ইণ্ডিয়ান প্লেয়াৰ্সক মই আগৰ পৰাই পাইছো যুৱৰাজ সিংৰ পৰা আদি কৰি বহুতখিনি প্লেয়াৰ মই আগৰ পৰাই পাইছো বাট দেন সবতে ভাল লাগিছে এটিটিউড অফ ক্ৰিছ গেল এনেকুৱা এজন মানুহ কিন্তু তেওঁ প্ৰথমতে অকশনত নাছিল কোনো নাছিল তাৰপিছত তেওঁ আহিলে বাট দ্য ৱে হি ইজ ওয়াৰ্কড এট হিজ 38 দ্য ৱে হি ইজ ওয়াৰ্কড যেনেকুৱা কৰিলে মই ফিল্ডিঙত জুটো দিছো আৰু তেওঁ ফিল্ডিঙৰ আই ডোন্ট নো আপোনালোকৰ তাত যে ভিডিও আছে কিনি আছে বাট দ্য ৰান ক্যাচ যোনকিটা তেওঁ ধৰিছে for him to come and do that 6'3" man diving and taking those catches মই যোনখিনি তেওঁ প্ৰেক্টিস কৰিছে তেওঁ হিখিনি যিখিনি কৰে 10 মিনিট সময় কৰে বা জিটো ইন্টেন্সিটি দি কৰে that itself showed ক্ৰিছ গেলৰ আমি দেখিবলৈ পাইছো যে ক্ৰিছ গেলে আৰম্ভণিতে কিন্তু কেবাটাও হাফ সেঞ্চুৰি কৰি একদম চমক লগাই দিলে কি পিছলৈ সেই পাৰফৰমেন্সৰ ধাৰাবাহিকতা ৰাখিব নোৱাৰিলে না হেতু পারফরম্যান্সই what মানুহৰ হাতত আমাৰ কি হয় মানে মানুহে কি ৰিজাল্টটো কিতেও আপোনাৰ হাতত নাথাকে কোনো মানুহে ৰিজাল্টৰ কথা গ্যাৰান্টি দিব নোৱাৰে বাট দ্য গুড থিং ইজ দ্যাট দ্য প্ৰসেসটো কিন্তু কিতেও এৰি দিব নালাগে আপুনি প্ৰসেস to the goal should be like you should keep working on the process আজি মই নাভাবো ওয়ার্ল্ডৰ আপুনি বেস্ট মৌলো বেস্ট ব্যাটসম্যান টু যোনটো আছে মাটিয়ানি কক যে তেওঁ লিখি দিয়ক মোক যে মই কাইলে 100 মাৰিম নোৱাৰে মই এই কথা জাস্ট জানিব বিচাৰিছো ৰবিচন্দ্ৰন অশ্বিন এসময়ত টপ স্পিনাৰ এটাও আছে কিন্তু ষ্টিল তেওঁ টিম ইণ্ডিয়া খেলিছে টেষ্ট টিমত কিন্তু ওৱান ডে আৰু টি20 টিমৰ পৰা এক প্ৰকাৰ বিতাৰিত হ'ল সহল আৰু এলোকা অহাৰ পাছত হেতু লেভেল তেওঁলোকৰ মনত কেনেকুৱা কি প্ৰতিক্ৰিয়া বা তেওঁলোকে হেতু লেভেলত আহিব বিচাৰে বা এনেকুৱা কিবা হৈ আছে নেকি না হেতু কাৰণে তেওঁটো একজনৰ কলছ হি ষ্টিল ৱৰ্কিং এট তেওঁ ডিফাৰেন্ট তামিলনাডু প্ৰিমিয়াৰ লিগতো তেখেতে খেলিব তেখেতে সো দে আৰ নট লিভিং এনি অপৰচুনিটি যে মই খেলিম মই আৰু ৱৰ্ক কৰিম বা মই এটা টিমত নাই মই হেতু নহয় সো দে আৰ ষ্টিল প্ৰেক্টিছত এভৰি সেশনৰ প্ৰেক্টিছত থাকিব এভৰি জিম সেশন দে উইল বি देयर এভৰি ৰানিং মানে এনেকুৱা নহয় যে নকৰো দে মানে যোনটো মন কৈ আপুনি কন্ট্ৰলেবল বস্তুখিনি কন্ট্ৰল কৰিব পাৰিব সো which is that আপোনাৰ ট্ৰেইনিং you're doing your right things your practice hebla apni koribo paribo result is never in your hands na ni khonde ami aru kotha janim asole ekhini khelore bikhe যুৱৰাজ সিংৰ কথা পাতিবলগি আছে অকন মই মাধুৰ্যৰ ওচৰত আইছে মাধুৰ্যৰ পৰীক্ষণ আমি যেটো জানো ট্ৰেইনিং খুব টাফ ট্ৰেইনিং কেনেকুৱা কেতিয়াবা এনেকুৱা নহয় নে ইমান ফিজিক্যালি ইমান পৰিশ্ৰম হৈছে শাৰীৰিক পৰিশ্ৰম ইমান বেছি যে এই গিভ আপ কৰো নকৰো এনেকুৱা কেতিয়াবা হয় তেনেকুৱা এক্স্যাক্টলি আই থিংক নহয় মই এক্সপেৰিয়েন্স কৰা নাই তেনেকুৱা কাৰণ আই থিংক most of the triathletes they like to go through the pain I mean like most of the athletes they like to go through the pain I think yes. Right Nishant dada absolutely yeah so they just enjoy the kiba ghatna prohikon homat monot pore
লাষ্ট মই ভিয়েটনামত যেনেকৈ কৰিছোঁ ভিয়েটনামত যেতিয়া হাফ আইৰণমেন কৰিলোঁ যোৱা মাহত তেতিয়াও একচুৱেলি ভিয়েটনামত একচুৱেলি চুইমিং কেঞ্চেল কৰাৰ কথা আছিল তাৰমানে হেৰি বহুত সাগৰ ৰাফ আছিল যথেষ্ট ৰাফ আছিল তো তাৰপিছত চবেই ক'লে নাই আমাৰ চুইমিং যদি নাথাকে তেতিয়াহ'লে ট্ৰায়াথলন নহ'ল ন ডুৱাথলন হৈ যাব তো উই উইল চুইম চ' চবৰে মানে হেৰি লৈ পেলাই স্পেচিয়েলি তাৰমানে প্ৰফেচনেল বিলাকক আমাক ৰাতি এবাৰ ডিনাৰৰ পিছত স্পেচিয়েলি গোটেইখিনিকে মাতিছে মাতি পেলাই প্ৰফেচনেলখিনিক মানে সুধিছে যে আমি যদি তহঁতক বুজাই দিওঁ বস্তুটো তহঁতি যদি ছাপোৰ্ট কৰ দেন ইট উইল বি ভেৰি ইজি টু হেণ্ডেল other people that মানে 1600 people আছিল so তাহাঁতি কৈছে যে ৰাতিপুৱা 5-6 বজাত ইভেন্ট ষ্টাৰ্ট হ'ব so 5:30 they will announce it will be a triathlon or it will be a duathlon so ৰাতি সবেই প্ৰফেচনেল বিলাকে ক'লে যিয়ে নহওক লাগিলে so আমি সুইমিং কৰিমে so the day just ready for anything actually so for that you have to be really disciplined you have to be really dedicated so এইবিলাক যেতিয়া টায়াৰ মানে হয় তেতিয়া বহুত এনেকুৱা ঘটনা হয় যে বাগৰি পৰে বা এনেকুৱা মৃত্যু হোৱা ঘটনাও আমি শুনিছোঁ আগতে এনেকুৱা বছৰত 3-4টাটো চাগে মৰে মানে আইৰণমেন কৰিবলৈ গৈ মৃত্যু হয় কাৰণ নিজৰ ফিজিকেল ফিটনেছ ফেটিক সেইটো হৈ পেলাই হয় আজি আমি এই বিষয়ে আৰু অধিক কথা পাতিম আচলতে আৰু আমি ইয়াত যুৱৰাজ সিঙৰ কাহিনী জানিম কিন্তু এতিয়া লৈছোঁ মই খন্তেক সময়ৰ বাণিজ্যিক বিৰতি খন্তেক সময়ৰ বিৰতি পিছত পুনৰ উভতি আহিছোঁ প্ৰাগ নিজৰ ইতিবাচক বিষয় অনুষ্ঠান দৰবাৰ মজিয়ালৈ আজি আমি কথা পাতি আছোঁ নিশান্ত বৰদলৈ আৰু তাৰ লগতে মাধুৰ্য বৰাৰ সৈতে আমাৰ সৈতে ভালেসংখ্যক দৰ্শক আছে প্ৰশ্ন আছে হয় কি প্ৰশ্ন কৰিবা নমস্কাৰ মোৰ নাম অনুৰাধা গগৈ মই নিজেও এগৰাকী ছাৰৰ নিষ্ফিতৰ সদস্য মই বৰদলৈ ছাৰকে সাধাৰণ প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ আমাৰ এটা জেনেৰেল কনচেপশ্যন আছে চবৰে যে ডেইলি বা ফিজিকেল এক্সাৰচাইজে কেতিয়াবা মানে মাক দেউতাকে ল'ৰা ছোৱালীৰ ভাবিব পাৰে যে পঢ়া শুনাত ক্ষতি কৰে নেকি মই তেনে সিম্পল প্ৰশ্ন এটা সুধিম তেনে দাঁত ঘঁহিব নালাগে নেকি right so আপুনি যদি ভাবে যে ব্ৰাশ কৰিব নালাগে তেনে ফিটনেসও কৰিব নালাগে আৰু যিমান আপোনাৰ ল'ৰা ছোৱালীক স্পেশালি মই এমফেসাইজ কৰো right from the age of 6 to 8 years you should start making them do some kind of physical activity বাচ্চাৰ কাৰণে গেম খেলাটো মাটিত বহাটো certain exercises যোনটো ডাঙৰ মানুহে কৰিব নোৱাৰে বাচ্চাৰ কাৰণে it's very easy to do so make sure that they don't lose that flexibility বা strength বা যিখিনি থাকে তেওঁলোকৰ হেতু লুজ কৰিব দিব নালাগে but with age কি হয় modern day যেনেকৈ আপুনি কলা আজিকালি দিনকাল বদলিছে people tend to lose all of that natural movements and instincts হেকাৰণে কি পিছলৈ গৈ পেলাই problems বিলাক start হয় মই নিশান্তৰ পৰা অকণমান অন্য কথা ৰঞ্জি কেৰিয়াৰ আহিছোঁ মোৰ যিমান মনত পৰে নিশান্তে এবাৰ কোনোবা এখন খেলত কাৰ বিৰুদ্ধে মই পাহৰিলোঁ 151 ৰান অপৰাজিত কৰিছিলে কাৰ এগেইনষ্ট আছিল কি হৈছিল এখন আমাৰ ত্ৰিপুৰাৰ লগত আছিলে এখন ৰঞ্জি ট্ৰফি তাতে 151 হেতু মোৰ ফাৰ্স্ট 100 আছিলে 150 মই এটো কামব্যাক মেচ আছিলে ইনফ্যাক্ট মই ইনজুৰি পিছত কামে 95ত সো হেতু মোৰ এটা বিৰাট ভাল অভিজ্ঞতা এটা ভাল লাগিছে 151 নট আউট আছিল মই এখন মেচত আৰু তাৰ পিছতো ৰানছ কৰিছো বাট দেন মানে কিছুমান এনেকুৱা ইনিংস আছে য'ত মই কম ৰানো কৰিছো বাট বেছ স্যাটিসফ্যাকশন এটা দিয়ে টিমছ লাইক ৰেলৱেজ বা কাবাৰ লগত এনেকুৱা পাৰফৰ্ম কৰিলে খুব ভাল লাগিছিলে বাট পাৰফৰ্মেন্স অলৱেজ কাউন্টস আমি বৰ্তমান দিল্লী ৰঞ্জিত দলৰ সৈতে দেখিছো যে যোৱা বিগত 5 বছৰ ধৰি দিল্লী ৰঞ্জিত দলৰ সৈতে নিশান্ত বৰদলৈ উত্তৰপুটে জড়িত কিন্তু আমি অসমৰ ৰঞ্জিত দলৰ সৈতে কেতিয়া দেখিবলৈ পাম কি হৈছে ক'ত সুবিধা সেইটো আপুনি আসাম ক্ৰিকেট এছনে সুধিব লাগিব সেইটো মোৰ ডিসিশন মই মানে মই যেতিয়া আসাম ক্ৰিকেটে মাতিছে যোৱা বছৰ মোক এটা ফিটনেস কেম্পৰ কাৰণে মাতিছিলে মই কৰাই দিছিলো আৰু তাছত যে আসাম ক্ৰিকেট এছনে সেইটো এপ্ৰোচ ল'ব লাগিব দে ইফ দে থিংক দ্যাট দে মোৰ দৰকাৰ আছে মোৰ নেসেসিটি আছে দেন আই থিংক এটা আসাম ক্ৰিকেট এইটো আমাৰ আসলে দুৰ্ভাগ্যৰ কথা নহয় নে যে আমাৰ অসমৰ এজন ট্ৰেইনাৰ ইমান ধুনীয়াকৈ তেওঁ দিল্লী ৰঞ্জিত টিমত ইণ্ডিয়া এই টিমৰ তেওঁ ভৰিখন লৈ আছে অথচ আমি অসম দলত তেওঁক পোৱা নাই অসম দলত তেওঁ ল'ব পৰা নাই সেইটো অত্যন্ত আমাৰ ৰাজ্যখনৰ খেলুৱৈসকলৰ কাৰণে দুৰ্ভাগ্যজনক ঘটনা তেওঁক লোৱা হ'লে আমি হয়তো আৰু বহুত উপকৃত হ'ল আমাৰ খেলুৱৈসকল মই মানে যুৱৰাজ সিঙৰ কাহিনী জানিব বিচাৰিছোঁ যুৱৰাজ সিঙৰ বৰ্তমান তেওঁ কৰ্কট ৰোগৰ আক্ৰান্ত আমি চবেই জানিছিলোঁ তাৰপৰা তেওঁ আকৌ কামবেক কৰি আকৌ টিমত সোমাইছে আকৌ ক্ৰিকেট খেলিছে এই ক্ষেত্ৰত নিশান্ত বৰদলৈৰ কেনেকুৱা ধৰণৰ মানে তাত যুৱৰাজ যেতিয়া সেই কেঞ্চাৰৰ পিছত আহিছিলে 2011ৰ কথা এইটো वर्ल्ड कपर पिछते যেতিয়া হি আকৌ কামব্যাক 2012 তাৰছত হে ইউভি যে কামব্যাক কৰিছে তেওঁ বিৰাট মেন্টালিও ডাউন আছে ডিপ্ৰেছনো আছিলে সো অবভিয়াসলি কেনেকুৱা হ'ব কি নাই তাৰ পিছৰ পৰা তেওঁ ট্ৰেইনিং কৰা যেতিয়া আৰম্ভ কৰিলে নেশ্যনেল ক্ৰিকেট একাডেমীত হৈছিলে তেখেতৰ ট্ৰেইনিংটো যুৱৰাজ সিঙক আপোনাক মই কওঁ তেওঁ ৰাতিপুৱা 9টা বজাত নেশ্যনেল ক্ৰিকেট একাডেমীত আহে গধূলি 6টা লৈকে তাতে থাকে মানে মানুহে ক'ব মানুহে বহুত মানুহে বিচাৰ আহি পেলাই
প্ৰায় ৰাতিপুৱা 9টা বজাত ট্ৰেইনিং আৰম্ভ কৰোঁ ট্ৰেইনিং কৰিলে এয়া দুপৰীয়া আহিলে লাঞ্চ খালে তাতে মাটিত পৰি পেলাই অলপ ৰেষ্ট লয় ৰেষ্ট লৈ পেলাই আকৌ উঠে আকৌ ট্ৰেইনিং কৰে আকৌ বেটিং চেটিং যি কৰিব আছে তেনেকৈ ৰাতিপুৱা 9:30 ডট युवराज सिंह আহি পায় ইভিনিং 6:30 युवराज सिंह যায় 5:30 युवराज सिंह যায় ৰাতিপুৱাৰ পাবে কোন দিনটো তাতেই থাকে দেন হি কৈছে মোৰ কামটো ইয়াতে মই আহিছো ফৰ দ্যাট সো ইউ ইজ দেয়াৰ ফ্ৰম ৰানিং মানে কোনো বিচাৰ নেগা এনেকুৱা ৰুম এটা আছে তাতে কোনা এটাত দেখিব কোনাত কোন শুই আছে বোলে युवराज सिंहৰ ৰেষ্ট লৈ আছে সো হে তেনেকুৱা আছিল তেওঁলোকৰ মানে যেটো গ্ৰেট এণ্ড ডিটাৰমিন হেতু কাৰণে তেওঁ আকৌ কাম বেক এভৰি টাইম দে হেভ মেড কাম বেকস দ্যাট ইজ দ্য গ্ৰেটনেস অফ দিস ক্ৰিকেটাৰ্স মই অকণমান আৰু জানিব মন যায় বীৰেন্দ্ৰ সেহৱাগৰ বিষয়ে আমি সেহৱাগক আমি বিস্ফোৰক বেটছমেন হিচাপে জানো কিন্তু সেহৱাগক লাগিলে এনেকুৱা যেন লাগে খুব লিথাৰ্জিক বীৰেন্দ্ৰ সেহৱাগৰ কথা আপোনাক কৈছো বীৰেন্দ্ৰ সেহৱাগ লেজেণ্ড like 103 test matches number of runs I think sab bowler ball koribo bhoy kare now again fitness levels moi apna ko sehwage junbar IPL 122 eta marisla against CSK and hebar training korisle mur logot amar titia tar pisot tar agor bosor June July ma Delhi June July ma mane is the hottest days temperature was about 48-49 degrees ta amar training session asile ratipa ami gym koru আৰু আবেলি সময়ত ৰানিং কৰো ৰানিং টু এপ্ৰক্সিমেটলি আমি টাইমিং ৰাখিছিলো যে গধূলি সময়ত কৰিম সেইদিনাখন কিবা এটা কাৰণে তেওঁৰ ইভেন্ট এটা আছে তেওঁলোকৰ বহুত বিভিন্ন ইভেন্ট থাকে ইভেন্ট এটা আছিল সো এটা 5টা বজাত যাব লাগে কলে ৰানিং টু কি কৰিম তা মই ৰানিং কৰিলে আগত কৰিলে তে দুপৰীয়া 2টা বজাত মই ৰানিং এতিয়া আহি কলো ইমান গৰম মই কলো এই বহুত গৰম কৈছে নহয় যোনটো কৰিব আছে এটো কৰিব লাগিব ৰোডটো মই কন্ট্ৰোল কৰিব নোৱাৰো নহয় মোৰ ৰানিংটোক মই কন্ট্ৰোল কৰিব পাৰিম সো মই 2টা বজাতে ৰানিং কৰিম সো দুপৰীয়া তেতিয়া 2টা বজাত আমি দুপৰীয়া দিল্লী 48 ডিগ্ৰী জুলাই মাহৰ সিমিলাৰ এক্সাম্পল আপোনাক মই আপুনি কৈছে মই গৌতম গম্ভীৰ দি আছো এই সেম তেতিয়া হি তেওঁ ওয়াৰ্ল্ড কাপ ইণ্ডিয়া টিমত পাইছিলে জুনত আসলে টুৰটো ইংলেণ্ডলৈ টেষ্ট মেচ আৰু সেইখিনি সময়ত তেওঁ বেটিং কৰিব যা ৰাতিপুৱা আমি যাও বেটিং কৰিবলৈ 11:30 বজাত আৰু দুপৰীয়া 1:30 বজাত জুন মাহত আমি দিল্লীত ৰানিং কৰো সো কৈছে যোনটো কাম কৰিব লাগিব হেতুটো মই ইভেট কৰিব নোৱাৰা আই কেন সো দ্যাট ইজ আমরা মানে এনেকুৱা কথা বিলাক ইবলা মানুহে গম নাপায় বা দেখা নাপায় কিন্তু এইবিলাক হল তেওঁলোকৰ স্যাক্ৰিফাইসেস এন্ড হাৰ্ড ওয়ার্ক ইন্ডিয়া এ টিম আৰু আন্ডাৰ 19 ইন্ডিয়া টিম একিটাৰ লগত নিশান্ত জড়িত আছে নিশান্তৰ অভিজ্ঞতা কেনেকুৱা এইবিলাক দলৰ লগত নাই খুবেই ভাল ইন্ডিয়া এ টিমৰ লগত মই ৰেচেণ্টলি দিওধৰ ট্ৰফিত আছিলো ৰবিচন্দ্ৰন অশ্বিনে ক্যাপ্টেন আছিলে আৰু আমাৰ ইন্ডিয়া আন্ডাৰ 19 টিমটো দুবাৰ মই আই বিন আ পাৰ্ট অফ দি প্ৰিপাৰেচন ক্যাম্পছ ইন্ডিয়া আন্ডাৰ 19 যোনটো উন্মুক চন্দ্ৰৰ আন্ডাৰত আছিলে মই 2012 ত 11 or 12 নেশনাল ক্ৰিকেট একাডেমি মই তেওঁলোকৰ ট্ৰেইনাৰ আছিলো আৰু এবাৰ 2018 ওয়াৰ্ল্ড কাপ মই প্ৰিপাৰেচনত আছিলো এনসিএত হৈছিল আন্ডাৰ 19 ইণ্ডিয়া টিমৰ প্ৰিপাৰেচন আৰু এছিয়া কাপ যোৱাৰ আগত আৰু ওয়াৰ্ল্ড কাপৰ আগত তো পৃথ্বী শ ক্যাপ্টেন আছিলে সো বোথ দিস ওয়াৰ্ল্ড কাপস মোৰ আৰু মানে ভাল আছে নিউ ইয়াংষ্টাৰ্স তাহাঁতে মানে এতিয়াৰ প্ৰায় তেওঁলোকে বিৰাট ফিটনেছ লৈ পেলাই এয়া কাৰণ কি যে জানে যে কেৰিয়াৰটো দীঘল হ'ব হলে আৰু আজিকালি যিমান মেচেছ হৈছে ফিটনেছ আপুনি কৰিবই লাগিব আৰু ফিটনেছ ভাল আৰু ফিল্ডিংত যিমান গুৰুত্ব দিছে ফিটনেছ নোহাকে হে ফিল্ডিং কৰিব নোৱাৰি সো সেই কাৰণে নতুন দে আৰ ভেৰি মাচ এডুকেটেড হাংগ্ৰি আৰু মানে দে আৰ অলৱেজ কিন টু ওয়াৰ্ক ইণ্ডিয়া এ টিমৰ কেবাজন প্লেয়াৰ এবাৰ এখন খেলত জিলি গৈছে এবাৰ আইপিএল যেনেকৈ শুভমন গিলৰ থাকিব বিচাৰিছো বা এনেকুৱা কেবাজন বলাৰ আহিছে খুব ভাল ভাল খেলি আছে সেই টিমটোৰ কেনেকুৱা প্ৰদৰ্শন ভৱিষ্যত টিম ইণ্ডিয়াত আছে সব অলমোষ্ট ইণ্ডিয়া মানে যোনটো ইণ্ডিয়া এ টিম আছে অলমোষ্ট বহুত কিটা প্লেয়াৰ মোৰ সূৰ্য কুমাৰ যাদৱ বা গোটেইবিলাক মোৰ লগত আছিলে সো সবে ট্ৰেইনিং কৰিছে এগেইন দ্য সেম থিং আল্টিমেটলি গৈ পেলাই ইট ইজ তাহাঁতৰ মেণ্টেল এছপেক্টটোৰ ওপৰত বহুত ডিপেণ্ড তাহাঁতি কেনেকুৱা এতিয়া এনেকুৱা টাইমত ৰাতি 10টা বজাত যায়ো জিমত কৰে মানে কথাটো যে কালি যদি মোৰ আবেলি 6টা বজাত ডে নাইট মেচ আছে তো মই আজি ৰাতি 10টা বজাত জিম কৰাটো মোৰ কি আপত্তি আছে নিশান্ত বৰদলৈ আছে কাৰণে মই এটা কথা সুধিব মন গৈ আছে যে আমি এতিয়ালৈকে আমাৰ অসমৰ কোনো ক্ৰিকেটাৰ টেষ্ট ক্ৰিকেটাৰ দেখা নাই আৰু এতিয়া দেখিবলৈ পাইছে যে যাক খেলুৱৈ বেটছমেনটো অসংখ্য বেটছমেন যাক যোনে ইণ্ডিয়া এ টিমে হওক বা টিম ইণ্ডিয়াত পাব পৰা যোগ্যতা আছে অসংখ্য খেলুৱৈ আছে তাৰ মাজত কোনোবাই ক্ৰেক কৰে 16জন খেলুৱৈ থাকে টিমত বা 11জনে মূল টিমত খেলে কিন্তু খেনুকুৱা খেলুৱৈ কিন্তু হেনুকুৱা লেভেল অসংখ্য হৈ গৈছে এতিয়া বৰ্তমান ইণ্ডিয়াত ইমান ক্ৰিকেট পপুলাৰ হৈ গ'ল তাৰ মাজত কোনোবাই কেনেকৈ সেইটো আমাৰ অসমৰ খেলুৱৈ কেতিয়াবা পাব নাই সেইটো অসমৰ খেলুৱৈ অসমৰ প্লেয়াৰ আহিছে নোপোৱা নহয় অসমৰ প্লেয়াৰ ইণ্ডিয়া এ টিমলৈকে আসামৰ প্লেয়াৰ গৈ পাইছে বাট থিং ইজ দ্যাট এ এক্সট্ৰা ষ্টেপ হে অপৰচুনিটিটো আহোতে ইজ নট জাষ্ট এবাউট টেকনিক্যাল এণ্ড ইট অলসো হেজ টু বি দ্য মেণ্টেল এছপেক্ট তো সেইখিনি বস্তু আমাৰ অসমৰ প্লেয়াৰবিলাকে সেইটো এটা ষ্টেপ ওপৰত ল'ব লাগিব এটা ষ্টেপ যদি দেখিছে যে ইয়াতে অসমত তেওঁ সিমানখিনি মেচেছ পোৱা নাই নিজৰ পইচা তুমি যিখিনি ৰঞ্জি ট্ৰফি কৰা নিজৰ সেইখিনি ইনভেষ্টমেণ্ট তুমি কৰিব লাগিব বাহিৰত যাই পেলাই দিল্লী হওক তুমি বম্বেত হওক চেন্নাইত হওক য'তে যাই খেলা খেলি পেলাই অভিজ্ঞতাখিনি গেইন কৰা যাতে ইউ পুট দ্যাট ইনটু প্ৰেক্টিছ
আপোনাৰ ৰঞ্জি আৰু অধিক কঠোৰ অনুশীলন কৰিবই লাগিব তাৰ বাহিৰে তাৰ বিকল্প নাই নহ'লে নাপায় ইজিলি যদি বিচাৰি থাকে যে আমাৰ মানে মই ভাবোঁ মেক্সিমাম থিং ইজ দ্যাট ইফ ইউ জাষ্ট ৱান্ট টু প্লে ৰঞ্জি ট্ৰফি তেন্তে ঠিকে আছে বাট ইফ ইউ ৱান্ট টু প্লে ফৰ ইণ্ডিয়া দেন ইটছ আপুনি যেনেকুৱা ক'লে যে 16টা বা 11টা প্লেয়াৰহে ইণ্ডিয়া টীম খেলিব সো সেইখিনি পাবৰ কাৰণে প্লেয়াৰ কিন্তু অসংখ্য আছে বৰ্তমান ইণ্ডিয়াত অসংখ্য আছে কিন্তু সেইখিনি কৰিবৰ কাৰণে আজি এতিয়া মোৰ ভাল লাগিছে ৰিয়ান এবাৰ ইণ্ডিয়া আণ্ডাৰ 19 ৱৰ্ল্ড টীমত আছিলে মোৰ লগত সি ট্ৰেইনিং এটা গোটেইখিনি প্লেনিং মই তাৰ কৰিছোঁ আৰু সি গোটেইখিনি ট্ৰেইনিং কৰি আছে ইনফেক্ট ক'ব গ'লে আণ্ডাৰ 19 আই থিংক হি মাষ্ট বি ওৱান অফ দ্য ফিটেষ্ট ক্ৰিকেটাৰ্ছ ওৱান অফ দি ফিটেষ্ট or maybe the fittest player ক'ব লাগিব আমাৰ ইণ্ডিয়া আণ্ডাৰ 19 টীমটো সো এইটো যোনটো মোৰ কাৰণে মানে খুব ভাল লাগিছে মোৰ যে সি এটা ট্ৰেইনিং কৰি নেশ্যনেল ক্ৰিকেট একাডেমিটো কয় যে ৰিয়ান ইজ ওৱান অফ দ্য ফিটেষ্ট সো এইটো খুব ভাল লাগিছে আৰু সেইটো বস্তুৱে মই তাই কৈছোঁ ফৰ হিম নাও হি হেজ টু কিপ এক্সেলিং এণ্ড কিপ ডুইং দ্য থিংছ এভৰি আদাৰ থিং যোনে নাই কৰাত ফৰ হিম টু বি দ্য গেট টু দ্য টপ আৰু এটা কথা মই জানিব খুজিছোঁ যে আমি দেখিবলৈ পাইছোঁ যে ফুটবল প্লেয়াৰ বহুতে নিশান্তৰ অধীনত আহে খেলিবলৈ আৰু বহুতে এতিয়া এলভিছ আলী হাজৰিকা ছুইমিং গ'ল তেওঁ নিশান্তত আহিছে মই নিজেও এভাৰেষ্টত যোৱাৰ আগতে নিশান্তত প্ৰিপেৰেশ্যন কৰিছিলোঁ ফুটবলাৰ বহুত আছে গতিকে এইখনৰ বিষয়ে ক'ব নিজে ফুটবলাৰ নাজং ক্লাবৰ লগত জড়িত শ্বিলং মানে চাওক ট্ৰেইনিং যোনটো কৈছে ফিটনেছ ইন এভৰি গেম হেজ ইজ অ'ন নেচেচিটি ঠিক আছে আপুনি জেনেৰেল মানুহ এটাই হওক যোনে আপুনি যেনেকৈ ক'লে মাউণ্ট এভাৰেষ্ট বাট ইউ আৰ ছামৱান হু আৰ নট ইন টু স্পৰ্টছ বাট আপুনি মাউণ্ট এভাৰেষ্ট ক্লাইম্ব কৰিব গৈ আছে কোনোবাই ফুটবলাৰ হয় কোনোবাই টেনিছ প্লেয়াৰ কোনোবাই ট্ৰায়াথলন খেলে কোনোবাই ক্ৰিকেট খেলে সব গেমৰে ডিমাণ্ড অফ ফিটনেছ ইজ ডিফাৰেণ্ট এজন জেনেৰেল মানুহ আজি 60 ইয়াৰ এটা 60 বছৰ আজি আমাৰ ষ্টুডিঅ' ফিটনেছত গুৱাহাটীত 8 বছৰীয়া বাচ্চাৰ পৰা 80 ইয়াৰ্ছৰলৈকে মানুহ এজন আহে চ' সেই গোটেইবিলাক মানুহৰে ফিটনেছৰ ৰিকুৱাৰমেণ্টছ আছে নিড আছে এণ্ড সেইমতে তেওঁলোকৰ প্লেনিংবিলাক কৰা আজি ফুটবলাৰ এটাৰ ডিমাণ্ডটো বেলেগ ক্ৰিকেটাৰ এটাৰ ডিমাণ্ডটো বেলেগ সেইটো কাৰণে আকৌ ছেইম থিং আহে যে বেক টু দেট হাউ ইউ ডিজাইন ইয়ৰ প্ৰগ্ৰাম হোৱাট ইজ ইয়ৰ নলেজ ইন ফিটনেছ আপোনাৰ নলেজ থাকিব লাগিব এনেই নিশান্ত বৰদলৈৰ যিটো ষ্টুডিঅ' ফিটনেছ আছে তাত বিভিন্ন খেলৰ খেলুৱৈ আহিব পাৰে তাত আহে এভৰি নট অনলি খেলুৱৈ ইয়াতে আমাৰ তাত বহুত জেনেৰেল মানে লাইফষ্টাইলৰ মানুহ আহে মই সেইকাৰণে আমাৰ মাজত কেইবাজন আছে ষ্টুডিঅ' ফিটনেছৰ মানুহ মই আপোনাৰ পৰা জানিব বিচাৰিম কেনেকুৱা ষ্টুডিঅ' ফিটনেছত আহি এজন সাধাৰণ লোকে কি ধৰণে উপকৃত হ'ব পাৰে পৰিচয় দি দিব মই সঞ্জীৱ বৰুৱা মই ষ্টুডিঅ' ফিটনেছ যেতিয়াৰ পৰা ইনচেপশ্যন হৈছে তেতিয়াৰ পৰাই কৰি আছোঁ ফৰ দ্য লাষ্ট 5 years মোৰ সাংঘাতিক বেক ইঞ্জুৰি এটা আছিলে তাৰপিছত মটৰচাইকেল এক্সিডেণ্টো হৈছিলে ভৰি ভাঙা তাৰপিছত নিশান্ত মোৰ বন্ধুৱে হয় তাৰপিছত নিশান্তে ক'লে তই মোৰ তাত আহি পেলাই এবাৰ ট্ৰাই কৰিছা তাৰপিছত ডক্টৰেটো এডভাইচ কৰে যে ফৰৱাৰ্ড বেণ্ডিং বা তেনেকৈ ৰানিং চানিং এইবিলাকতো চব বন্ধ কৰাই থৈ দিছিলে তাৰপিছততো এতিয়া ষ্টুডিঅ' ফিটনেছ ইমান দিন কৰাৰ পিছত ইনফেক্ট জইন কৰাৰ পিছতে মোক দৌৰাই দিলে ৰানিং কৰি এতিয়া ধৰক তেতিয়াতো ৰানিংটো বন্ধই কৰি দিছিলে ভৰি ভাঙাৰ কাৰণে কিন্তু এতিয়াতো 10 কিলোমিটাৰ ৰান এটা কৰা একো ডাঙৰ কথাই নহয় তাৰপিছত ফৰৱাৰ্ড বেণ্ডিংটো বন্ধ কৰিছিলে এতিয়াতো ৱেইট লিফটিঙেই কৰোঁ সেইখিনি 100 কিলোৰ ওপৰ আমি দাঙি দিব আৰামছে উঠাব পাৰোঁ সেইখিনিয়ে প্লাছ এণ্ডুৰেঞ্চটো বাঢ়ে দিনটো চলি থাকিবলৈ বা আমাৰ ডে টু ডে লাইফ চলাই থাকিবলৈ একদম ইজি হৈ গৈছে সেইটো এক্সাৰচাইজৰ বেনিফিটখিনি এতিয়া পাইছোঁ প্ৰেক্টিকেল লাইফত আমি এখন চাম আচলতে আমি অলপ আমাৰ ষ্টুডিঅ' ফিটনেছৰ কেইবাজন আছে ইয়াত আমি তেওঁলোকৰ প্ৰশিক্ষণ দেখিম ইয়াৰ বিৰতিৰ পিছত মই অকণমান মাধুৰ্যৰ ওচৰলৈ গৈছোঁ মাধুৰ্যই বৰ্তমান এনেই ডে টু ডে দৈনন্দিনভাৱে মানে এইটোতো আৰু এটা গেমৰ কাৰণে প্ৰিপেয়াৰ কৰা যায় আইৰণমেন এনেও দৈনন্দিনভাৱে কেনেকুৱা ধৰণৰ ফিটনেছৰ কাৰণে কি কৰে টুৰ্ণামেণ্ট নাথাকিলেও একচুৱেলি আপোনাৰ আপুনি প্ৰগ্ৰেমত থকা যায় চ' মানে ফিটনেছ প্ৰগ্ৰেম বা আমাৰ যিটো শ্বিডিউল থাকে ট্ৰেইনিং শ্বিডিউলত থকা যায় মে বি ইণ্টেনচিটি আৰু আপোনাৰ ডিউৰেশ্যন অকণমানখিনি বেলেগ হ'ব পাৰে কিন্তু তথাপিতো তাৰমানে ট্ৰেইনিং বন্ধ কেতিয়াও নহয় যে ইভেণ্ট আছে বা নাই তেনেকুৱা একো নহয় প্ৰেক্টিচ থাকে আৰু আমি একচুৱেলি গমেই পাওঁ গোটেই বছৰটোত মই কেইটা ইভেণ্ট কৰিম কোনটো সময়ত মই পিকত থাকিম কোনটো সময়ত মোৰ ৰিকভাৰী থাকিব কোনটো মানে মাহত মোৰ ৰিকভাৰী হ'ব বা এনেকুৱা চ' গতিকে সেইটো প্লেন থাকেই চ' প্লেনৰ মতে কৰি থকা যায় ডেইলি ট্ৰেইনিঙৰ পৰা মানে নকৰাকৈ থকা কোনো কথাই নাথাকে ডেইলি তাৰমানে থাকেই এতিয়া নেক্সট মাধুৰ্য আৰু কি লক্ষ্য আছে বৰ্তমান নেক্সট মোৰ আগষ্টৰ 5 তাৰিখে একচুৱেলি এছিয়া পেচিফিক আছে ফিলিপিনছত তাৰ কাৰণে প্ৰিপেৰেশ্যন চলি আছে আৰু এণ্ড অফ দ্য ইয়েৰ মই ৱৰ্ল্ড চেম্পিয়নশ্বিপ কোৱালিফাই কৰিবৰ কাৰণে দুখনমান ইভেণ্টত যাম এছিয়াৰ ভিতৰতে চ' দেখা যাওক তাৰ কাৰণে লক্ষ্য ৱৰ্ল্ড চেম্পিয়নশ্বিপ য়েছ যি নহওক আমি এই বিষয়লৈ আৰু অধিক কথা পাতিম কিন্তু মই তাৰ বাবে লৈছোঁ খন্তেক সময়ৰ বাণিজ্যিক বিৰতি
খন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰবতি আহিছোঁ প্ৰাগ নিজৰ বিশেষ অনুষ্ঠান দৰবাৰৰ মাজলৈ পুনৰ জানিব বিচাৰিছোঁ আপুনি ক্ৰছফিট কৰে তাত এজন সাধাৰণ ব্যক্তি হিচাপে আপুনি তাত গৈ তাত শাৰীৰিক অনুশীলন কৰি কি ধৰণে উপকৃত হৈছে হয় মই সৌমিত্ৰ বৰঠাকুৰ মই নিশান্ত বৰদলৈৰ লগত যোৱা 2.5 বছৰৰ পৰা জড়িত সো তেখেতৰ কিছুমান USP যেটো কয় তো তেখেতৰ প্ৰথম USP হৈছে তেখেতে টেকনিক্যালি যাতে আমাৰ ওয়ার্কআউটবোৰ কাৰেক্ট হয় হেতুত যথেষ্ট গুৰুত্ব দিয়ে আৰু লগতে আমাক ইমান ধুনীয়াকৈ লগত প্ৰশিক্ষণ কৰে যে আমি পাৰ্সোনাল ট্ৰেইনাৰ এজনৰ লগত যদি প্ৰশিক্ষণ কৰোঁ তেনেকুৱা ধৰণৰ হয় তাৰ ওপৰত তেখেতে কিছুমান আমাক কয় যে যেনেকৈ মাধুৰ্যই ক'লে যে এনজয় দ্য পেইন ব্ৰেক আউট অফ কমফৰ্ট লেভেল তো পুশ ইয়ৰ লিমিটছ go beyond your limits so আমি যদি ওয়ার্কআউট কৰো he push us so much যে সেই বস্তুবোৰ আমাৰ দৈনন্দিন জীৱনত সহায় কৰে তাৰমানে মাইন্ডটো ইমান ষ্ট্ৰং কৰি দিয়ে ইমান প্ৰিপেয়াৰ কৰি দিয়ে তো দৈনন্দিন জীৱনত যেতিয়া আমি তেনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হওঁ য'ত আমাক ষ্ট্ৰেংথ লাগে মেণ্টেল ষ্ট্ৰেংথ তো সেইটো অট'মেটিকলি সেই ট্ৰেইনিংটোত হেল্প কৰে তাৰ আপুনি এই ক্ৰছফিট কৰাৰ আগতে আপুনি কেতিয়া ভাবা নাছিল যে আপুনি এনেকুৱা লেভেলৰ কাম কৰিব পাৰে ফিজিক্যালি 2.5 বছৰৰ আগতে মই আৰু আজি almost 1000% মই ডিফাৰেন্ট এনেকুৱা কিছুমান ওয়ার্কআউট মই কৰিব পাৰিছো যিবোৰ মই কেতিয়াও ভবা নাছিলো আমাৰ মতে এজন ক্ৰিকেটাৰ আছে তোমাৰ নামটো কি মোৰ নাম ঋতুৰাজ হয় ঋতুৰাজ আমাৰ আন্ডাৰ 17 খেলি আছে অসম টিম 16 আন্ডাৰ 16 অসম টিম খেলি আছে ঋতুৰাজে তেওঁ কেনেকুৱা তাত জীৱন আহি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে মানে নিশান্ত ছাৰ তাতে কৰি মই আগতো কৰি আছিলো মোৰ ট্ৰেইনাৰ এজনৰ লগত বাট মোৰ ষ্ট্ৰেংথ বহুত কম আছিলে বাট ছাৰৰ তাতে অহাৰ পিছত মোৰ যোনটো মানে ষ্ট্ৰেংথ লেভেলটো হৈছে যোনটো শোল্ডাৰত যোনটো ষ্ট্ৰেংথ সেইটো বহুত বাঢ়ি গৈছে প্লাছ মোৰ স্পীড আৰু সেইটোও বহুত বাঢ়ি গৈছে মই এতিয়া ফিল্ডত বহুত কুইক হৈ গৈছোঁ বঢ়িয়া মই অকণমান নিশান্তক অনুৰোধ কৰিম মাধুৰ্য আছে মই অকণমান অনুৰোধ কৰিম যে আমাৰ সাধাৰণতে যে কমন মানুহৰ প্ৰব্লেম কাৰোবাৰ কঁকালৰ বিষ মানুহ থাকে আজিকালি কঁকালৰ বিষ আঁঠুৰ বিষ স্পণ্ডিলাইটিছ এইবিলাক মানুহৰ কমন প্ৰব্লেম মানুহৰ সেইবিলাকৰ পৰা কেনেকৈ মুক্ত হ'ব পাৰে যে কোনোবাই জিম কৰি থাকিলে হওক বা অন্য কাৰণত কঁকালত লাগি গ'ল বা আঁঠুৰ বিষ এইবিলাক সাধাৰণ মানুহৰ বিষ এইবিলাকৰ পৰা কেনেকৈ মুক্ত হ'ব পাৰে নিশান্তক মই অকণমান আগুৱাই আহিবলৈ অনুৰোধ কৰিম লগতে কেনেকৈ হয় আৰু দেখুৱাবলৈ অনুৰোধ কৰিম মই ক'ব খোজা মানে ইঞ্জুৰি এটা হ'লে ইট কুড বি ইঞ্জুৰি কি কাৰণে হৈছে প্ৰথম কথা হ'ল কি কাৰণে ইঞ্জুৰিটো হৈছে সেইটো ইম্পৰ্টেণ্ট পাৰ্ট হয় মই জেনেৰেল দুটামান বস্তু এনেই হেল্প কৰিবৰ কাৰণে মানুহ এইটো নহয় যে দিছ উইল ৱৰ্ক বাট তেওঁ ডেফিনেটলি কাৰোবাৰ যদি বেক পেইন আছে মই মোৰ তাত আহি পেলাই দেখালে বা যিকোনো ডক্টৰ ভিজিট কৰিলে মই বেছি ভাল পাম ইয়াতে মই এনেই জাষ্ট ট্ৰাই কৰি চাব দিব পাৰে যে এইকেইটা মই দুটামান ষ্ট্ৰেচিং আৰু ওপৰ পাব পাৰে চাই পেলাই কোনে কৰিব নিশান্ত মই ধৃতিমান আহিব ধৃতিমান আমাৰ ষ্টুডিঅ'ৰ ওৱান অফ দ্য টপ ট্ৰেইনাৰ্ছ চ' মই দুটামান দেখাইছোঁ এইটো ষ্ট্ৰেচ মই জেনেৰেলি ইট ইজ কল্ড নিলিং কোৱাড্ৰিচেপ ষ্ট্ৰেচ কোৱাড্ৰিচেপ মানে আপোনাৰ থাই মাছলৰ ঠাইত আপোনাৰ 4টা মাছল থাকে বাট এতিয়া গৈ পেলাই একচুৱেলি দেৰ ইজ আ 5th মাছল অলছ' উইচ ইজ ডেভেলপড চ' সেইকাৰণে আজিকালি মানে ডেভেলপ নহয় ৰিচাৰ্চাৰ্ছে পাইছে অলৰেডি আছে চ' নাও ইট ইজ কল্ড আ কুইণ্ট্ৰিচেপ চ' ইটছ 5 মাছলছ ৰাইট চ' মই এটা দেখাইছোঁ ষ্ট্ৰেচ এটা কৰিবা দিছ ইজ কল্ড আ নিলিং কুইণ্ট্ৰিচেপ ষ্ট্ৰেচ এইটো কিহৰ কাৰণে এইটো আপোনাৰ কোৱাড্ৰিচেপ মানে এই থাই মাছলটো মই আপুনি নকওক থাই মাছলটো গোটেইখিনি ষ্ট্ৰেচ কৰিবৰ কাৰণে অলং উইথ হিপ ফ্লেক্সাৰ এইটো ষ্ট্ৰেচ কৰাম জেনেৰেলি বেক পেইনৰ ৰিজন মষ্টলি হয় হিপ ফ্লেক্সাৰ টাইটনেছ অৰ সোৱাছ মেজৰ টাইটনেছ বুলি কয় সোৱাছ মাছলটোৰ এটা মাছল থাকে মই এইটো ট্ৰিটমেণ্ট দেখাইছোঁ চ' ট্ৰিটমেণ্ট দেখাও ডেমনষ্ট্ৰেট কৰিব নিলিং কোৱাড্ৰিচেপ ষ্ট্ৰেচ ৰাইট এই এক্সাৰচাইজটো কৰাৰ সময়ত ইম্পৰ্টেণ্ট হ'ব যে আপোনাৰ যোনটো বাটটো আছে আপোনাৰ এইটো হিলত লাগিব ৰাইট আঁঠু মাটিত কুশ্যন এটা লৈ ল'ব আঁঠুটো কেতিয়াও ডাইৰেক্ট হাৰ্ড মাটিত তলত নিদিব এণ্ড হাত দুখন পিছৰ ফালে ধৰিব চেষ্টা কৰিব চ' আপুনি এতিয়া এইটো কৰিব আপুনি নিজেও যদি কোনোবাই কৰি চায় আপুনি এইখিনি জেগাত এই মাছলটো এইখিনিৰ পৰা এইখিনি আপুনি ষ্ট্ৰেচটো ফিল কৰিব লাগিব এইটো যেতিয়া আপুনি ষ্ট্ৰেচ কৰিব ইউ শুড হোল্ড দি ষ্ট্ৰেচ ফৰ এবাউট 30 ছেকেণ্ডছ এটলিষ্ট পৰাপক্ষত মই কওঁ 2 মিনিট কৰিলে বেছি ভাল যাৰ এনেকুৱা যে ছেডেণ্টৰী কৰিলে আপুনি অট'মেটিক উঠি পেলাই তাৰপিছত চাব যে ইজ দেৰ এনি ৰিলিফ যদি আপোনাৰ 1% যদি 0.1% যদি ৰিলিফ আছে that means it is one of the reasons য'ত আপোনাৰ প্ৰবলেমটো হৈ আছে ঠিক আছে বঢ়িয়া ৰাইট there is only one of the reasons এইটো ঘৰত মানুহে কৰিব পাৰে এইটো মানুহে ঘৰত বিছনাখনৰ ওপৰত ভৰি থৈও কৰিব পাৰে কোনো প্ৰবলেম নাই ঠিক আছে এইটো এটা সিম্পল এক্সাৰসাইজ এটা আৰু আঁঠুৰ বিষ মই এটা মই ইয়া দেখাইছো প্ৰবলেম আপোনাৰ কঁকালৰ বিষৰে যে জেনেৰেল মানুহবিলাক যিমান মানুহ মই পাওঁ চবৰে কঁকালৰ বিষ কিবা এটা হওক ন কঁকালৰ বিষ চ' দিছ ইজ এগেইন কল এ নিলিং গ্লুট ষ্ট্ৰেচ ঠিক আছে এইটো সেম এইটো আপুনি কৰিব এগেইন সেম থিং এইটো কৰোঁতে আপুনি কুশ্যন এটা সদায় ভৰিৰ তলত ল'ব আপোনাৰ নি টু পেটেলা মই এফালৰ পৰা দেখাই আছোঁ চ' পেটেলাটো সদায় আপুনি মেক চিয়'ৰ দেট ইউ আৰ ৰেষ্টিং ইউৰ নি অন এ কুশ্যন পেড আপোনাৰ
হিপটো সিধা থাকিব দেখিছে আপুনি হিপটো যদি মানে এনেকাকে সিধা লাইন এটা টানো এই হিপটো মানে হিপটো বেকাবেকি এনেকা এডজাষ্ট কৰিব নালাগে সো এটো সিধা যদি এনেকা সিধা লাইন এটা টানো চেষ্ট আপ এইটো ভৰিখন 90 ডিগ্ৰী ৰাইট এইটো যদি আপুনি ষ্ট্ৰেচ কৰে তেতিয়া আপুনি শুড ফিল দ্য ষ্ট্ৰেচ অন ইয়োৰ গ্লুট এগেইন এইটো এক্সাৰসাইজো কৰাৰ পিছত আপুনি লাহে লাহে তললৈ যাব চেষ্টা কৰিব এইটো এক্সাৰসাইজ কৰাৰ পিছতো আপুনি ফিল কৰিব যে আপোনাৰ মানে কিবা বেনিফিট পাইছে যদি এটা হয় তাৰ মানে these two tightness of these two muscles maybe is a cause of your আচ্ছা এর ককালৰ বিষৰ কাৰণে হেতু হ'ব আৰু সাধাৰণ আমাৰ বহুত মানুহৰ আজিকালি স্পন্ডিলাইটিছ এটো বহুত মানুহৰ প্ৰবলেম আছে হেতু কাৰণে কেন কাৰণে দুটা বস্তু মই আৰু এটা ক'ব খুজিছো again spondylitis আৰু cervical strain আৰু knee pain এটা again these two could be a reason cervical pain মানে মেইন প্ৰথমে প্ৰবলেমটো কৈ দিছো আজিকালি কালটো হৈছে গৈ মোবাইল ফোন right so be to mobile to loi play hetu aru eta hole computer to these two are the reasons now for these two most important thing is that amar ki about for so you have to start exercising your muscles on the back side so spondylitis again could be tightness of the muscles at the back right so hetu kane apuni eta to exercise me simple exercise pisor hat khon ile jeni rumal ekhon jodi thake rumal ekhon loi koribo pare and it is called chin tuck moi sideways jodi apnak dekhao apuni start doing chin tucks আপনি বহুত মানুহ অফিসত বহি থাকে অফিসত বহুত মানুহ কাম কৰে কম্পিউটাৰৰ আগত this is one exercise which will be very helpful for you আপনি এনেকা লৈ পেলাই you tuck your chin so try and get a straight line in your cervical so chin tuck কইলে আগৱালে chin tuck this is one of the another simple exercise is your stretching of your levator scapula যোনটো আপনি ডিঙিটো এনেকা সিধাকে দিম এনেকা থিয় হ আৰু মই 45 ডিগ্ৰীজ লৈ চালু ঘুৰি পেলাই হাতখন দি পিছলৈ and stretch so এই দুটা বস্তু stretch to 10 seconds hold কৰিলে I think these things will help এখিনি বস্তু হেল্প কৰিব আঠুৰ বিখৰ again আঠুৰ বিখৰ কাৰণটো may not be আপোনাৰ আঠুৰ problem it could be coming from the hip or it could be coming from the ankle so it difference কিহৰ কাৰণে হৈ আছে again generally it starts with tightness of these muscles or weak muscles so মই ভাবো যে হেতু মই দেখুৱা আগতেও it is important to determine কাৰণটো কৰপৰা হৈ আছে এটা এক্সাৰসাইজ আপোনাৰ আঠুৰ পেইন যদি কাবাৰ হৈ আছে actually foam roller এটা নাই but মই এটা এক্সাৰসাইজ দেখাইছো আপুনি এটো কৰি স্টার্ট কৰিব পাৰে so আপুনি লাই ডাউন কৰিলে মুৰটো কুশন যাতে আপোনাৰ ডিঙিটো সদায় ষ্ট্ৰেইট লাইনত হ'ব লাগিব ইম্পৰ্টেন্ট থিং গাটো আৰু সিধা সো আপুনি যে আহিব আপোনাৰ মই ইফালৰ পৰা আহিছো আপোনাৰ head shoulder hip has to come back aru pisole kokal hip back yes so enaka di ma sidha line eta tanu head shoulder butt sole of your shoe ek line or hole yar pra you will only try and open your knee right up and down so eto apni je 20 times kore into 3 sets again the strengthening of this could maybe help your knee pain see another thing that I can show is a very good asobe koi petor karone ki koribo lagibo so you just lie down please Daisy so she's going to lie on her back this is a very good exercise for your core jontut ki sobotse bhal kotha hoy je you don't strain your spine on this right apuni eto ki hoy je spine to je kabar hekane posture bhul hwa to khub kom chances risk free right and there is a safety aspect so basically Daisy ke ekhon bhori uthabo opposite hat khon di opposite hat she will press her knee so atu to di hat khon press koribo aru hat khon di atu to press koribo resist kole automatic you will feel that your core muscles has got active now from this she will lift ikhon bhori uthabo ar ekhon hadi to knee touch koribo try koribo touch and back so when you doing this apuni sabo je apnar spine to ekdom neutral hoy thake automatic thakibo kan ki ekhon hadi press kori ase there is no strain yet you are exercising your core at the same time kiman apuni 20 times each leg kole ekhon je 20 times hobo hat khon change korile ekhon efale gol porikhon uporot and is going to go in and out and ekole petor muscle to active ar petor muscle fats to not only fats apnar di petor muscle to strong hoy automatically apnar spine to amar petor muscle or main karon to hold prop thing is to support the spine stabilize the spine মই নিশান্তক ডেভেলপমেন্ট কৰিছো নিশান্তই খুব সুন্দৰ আমাক টিপস দিলে মই আমাৰ শেহৰ বলা আহিছো এতিয়া শেহৰ বলা এইখিনি কথা মই জানিব বিচাৰিম মাধুৰ্য আছে মাধুৰ্য আৰু কি লক্ষ্য আছে আমি গম পালো আইৰনম্যান হল আৰু যেটো আৰু এটা যেটো আছে ফুল আইৰনম্যান যেটো কয় যে 140 কিলোমিটাৰ 140 মাইল সম্ভৱত হেতু কৰাৰ কাৰণে কিবা চিন্তা আছে নেকি হয় মই কলৱে কোৱালিফিকেশনৰ কাৰণে গৈ আছো এবছৰ লাষ্টৰ ফালে ওয়াৰ্ল্ড চ্যাম্পিয়নশিপ কোৱালিফিকেশনৰ কাৰণে সো দেখা যাওক যদি কোৱালিফাই কৰো তেতিয়া হলে মই নেক্সট ইয়াৰ ফুল আইৰনম্যান কৰি আছো ঠিক আছে আমি হেতু কামনা কৰিছো বে আইৰনম্যান হল
আৰু এটা সৰু মানে আমাৰ দৰ্শক আছে বহুত আমাৰ মানে প্ৰাগনিউজৰ দৰ্শক আছে তেওঁলোকে চাই আছে তেওঁলোকৰ কাৰণে কিবা টিপছ দিব বিচাৰিবা নেকি ফিটনেছ টিপছ বৰ্তমান মই কোচিং কৰি আছো বৰ্তমান অনলাইন কোচিং হয় মোৰ আছে মোৰ গুৱাহাটীত আছে অসমত আছে অলমোষ্ট 6 জন মান আছে আৰু বাকি অল ওভাৰ ইণ্ডিয়াত মোৰ আছে বহুত ষ্টুডেণ্ট মই মানে খেলাৰ লগতে কোচিংও কৰাওঁ আৰু ফিটনেছটো মানে ইটছ ভেৰি ইম্পৰ্টেণ্ট সবে ক'লেই part and parcel of the life. Yes, exactly. ঠিক আছে মই থ্যাংক ইউ ধন্যবাদ জনাইছোঁ মই নিশান্তৰ পাখেও জানিব বিচাৰিম আমাৰ যিসকল আছে যিসকলে নিজকে ফিট কৰি ৰাখিব বিচাৰে সেইসকলৰ কাৰণে কি টিপছ দিব আৰু তাৰ লগতে নিশান্ত বৰদলৈ নিশান্তৰ আৰু কি সপোন মানে মোৰ সবতছে মানে এয়া হৈছে মই যোনটো ইয়াতে মোৰ ষ্টুডিঅ' ফিটনেছ চেণ্টাৰটো আছে মই তাতে মোৰ আইডিয়াটো এইটো একচুৱেলি মোৰ এইটো পেশ্যন হয় যে ষ্টুডিঅ' ফিটনেছটো কৰাৰ পিছত মই ভাল পাইছোঁ যে বহুত নতুন নতুন মানুহ আহিছে কোনোবাই যদি ৰিহেবৰ কাৰণে যাব বিচাৰে কাৰোবাৰ যদি কঁকালৰ বিষ কাৰোবাৰ যদি আঁঠুৰ বিষ এনেকুৱা যদি কাৰোবাৰ খুব চিভিয়াৰ স্পণ্ডিলাইটিছ এনেকুৱা যদি কোনোবা আছে তেনেকুৱা মানুহ যাব পাৰে সেইবোৰ ট্ৰিটমেণ্ট হয় তাত হয় এণ্ড তেনেকুৱা মানুহ বহুত আহেও এতিয়া অলৰেডি আহে অলৰেডি বহুত আহে আৰু মোৰ ভাল লাগিছে যে আমাৰ মানে মানুহখিনি তেনেকুৱা কৰিব পাৰিছে আৰু মোৰ সেইকাৰণে সদায় মোৰ এটা যোনটো আপুনি সপোন কৈছে মোৰ ফাউণ্ডেশ্যনটো যোনটো নিশান্ত বৰদলৈ স্পৰ্টছ এণ্ড ফিটনেছ ফাউণ্ডেশ্যন সেইটো মই এইবাৰ এষ্টাব্লিছ কৰিছোঁ আৰু মোৰ এটাই মানে সেইটো এতিয়া অফিচিয়েলি লঞ্চ হ'লে বাৰু মোৰ এটাই সপোন যে মই অসমৰ পৰা এজন পেৰা অলিম্পিয়ান ট্ৰেইন কৰি পেলাই মই পেৰা অলিম্পিক্সত পঠাবৰ কাৰণে দ্যাট ইজ মাই ৱান্ট টু ট্ৰেইন ওৱান অফ দেম আৰু জানিব বিচাৰিছোঁ ক'ত আছে ফিটনেছ চেণ্টাৰ অলপ কৈ দিলে দৰ্শক মোৰ এইটো আপোনাৰ জু ৰোডত এখন পাব্লিক ডিজেন শৰ্মা পাব্লিক পাব্লিক পাৰ্ক এটা আছে সেই পাৰ্কটোতে তাতে এটা হল এটা আছে হলটো আমি ইউজ কৰোঁ নাৰ্চাৰী জু ৰোড আৰ.জি. বৰা ৰোড নাৰ্চাৰী তাতে আছে তো তাতে আমি মানে ভাল লাগিছে চবে মানে সেইটো পাৰ্কখন আমি ইউজ কৰিব পাৰিছোঁ আৰু সেইটো কাৰণে মই চবকে ধন্যবাদ যোনবিলাক ইনভলভ হ'বকে ধন্যবাদ জনাইছোঁ আমি সোনকালে হয়তো কেতিয়াবা দেখিবলৈ পাম নহয় আমাৰ টিম ইণ্ডিয়াৰ দেখা যায় এটাই টিম সেইটোৱে যি এটা অলপমান বাকী আছে ক্ৰিকেটৰ লাইনত যে দেখা আছে টিম ইণ্ডিয়াৰ লগত কৰাটো বাকী তাৰ লগে চব কিন্তু বাট আইডিয়া ইজ গ'লটো সেইটো এটা গ'ল হয় বাট মই মোৰ সদায় প্ৰচেছটো চিধা ৰাখিব যদি মই প্ৰচেছটো ভালকৈ কৰোঁ দ্য গ'লছ উইল অট'মেটিকলি কিপ কামিং নিঃসন্দেহে আমি কামনা কৰিছোঁ নিশান্ত বৰদলৈৰ সপোন পূৰণ হওক নহয় মাধুৰ্যৰ যিখিনি সপোন আহিছে যে ৱৰ্ল্ডত গৈ আইৰণমেন আৰু খিতাপ আনিব সেই সপোন পূৰণ হওক আমি কামনা কৰিলোঁ আৰু স্বাস্থ্য ৰক্ষাৰ কাৰণে আপোনালোক সকলোৱে আগবাঢ়িব আৰু নিজৰ শৰীৰটোক অলপ সময় হ'লেও আধা ঘণ্টা 1 ঘণ্টা হ'লেও আপোনালোকে সময় দিবলৈ চেষ্টা কৰক প্ৰত্যেকজনলৈ এই আহ্বানেৰে আজিৰ আমাৰ দৰবাৰ ইয়াতেই সামৰণি মাৰিছোঁ